This call is now being recorded. Okay, so welcome everybody and let's begin. So, whatever we discussed through the MCQs, could you comprehend it? Question number one, executive power of a state doesn't extend to the scheduled areas therein. এটোটো আমি কৈছো প্ৰথম কথাই আছিলে যে schedule বিলাক fifth schedule starting অতে দিয়া আছিলে যে it will extend subject to the limitations put in by the governor. এনেকুৱা নহয় যে blanket মানে extend নকৰিব এনেকুৱা নহয় মানে একচুয়ালি এটা ডাইৰেক্টিভ আছে আমি যেতিয়া ডাইৰেক্টিভ প্ৰিন্সিপলছ পঢ়িছিলো তাতে মানে ডাইৰেক্টিভ প্ৰিন্সিপলছ নহয় 330 কিমান আছিল সেইটো 335 নে কিমান আছিলে যেটো মানে মানে এনেকুৱা যে আমি যেনেকে প্ৰেসিডেন্ট ৰুলৰ কন্ডিশন কেইটামান পাইছিলো যে if the government of a state cannot be carried on in accordance with the constitution তেতিয়া প্ৰেসিডেন্ট ৰুল হ'ব পাৰে তাৰ বাহিৰেও আমি কেইটামান পাইছিলো ন আৰু যে suppose instruction in mother tongue হেবিলাকত ডাইৰেকশন দিছে সেন্টাৰে তাৰপিছত suppose welfare of মানে ট্ৰাইবেল কমিউনিটিজৰ ক্ষেত্ৰত যদি ডাইৰেকশন দিছে আৰু ফলো কৰা নাই ষ্টেট গভৰ্ণমেন্টে then that can also be a ground so ইয়াতে হেতু কনস্টিটিউশনতে হেতু আছে হেতু এক্স্যাক্টলি আৰ্টিকেলটো কোনটো আছিল লেট মি চেক What else? Okay, 46. What else? আমি যে পঢ়িছিলো যে center is empowered to give directions for execution of schemes for welfare of ST. So tribal communities or welfare karne center is well within their right to give directions and state are bound to follow. Heture kind of extension hoy 5th schedule 6th schedule. যে যত নেকি আমি স্টেটৰ যেটো ম্যান্ডেট হেতু ওভারকাম বা হেতু হেৰি কৰি exceed করি বা লিমিট করি স্টেটৰ ম্যান্ডেটটো আমি for the welfare of tribal population the central government has created a space so that they can be addressed by the center in a different manner so but that doesn't mean ki ekebare executive power of the state will not extend to them subject to certain conditions president is empowered to declare yeah Mrinmoy স্যার এটো যে কয় সেন্টাৰৰ ডাইৰেক্টিভ বুলি এটো পাৰ্লিয়ামেন্টৰ পৰা ল হিচাপে আহিব নে এক্সিকিউটিভ একচন হ'ব executive action এটো legislative to mandatory হয় legislative যদি কিবাকে যদি দিয়ে legislature ফালৰ পৰা direction চেণ্টাৰৰ ফালৰ পৰা মানে ডাইৰেকশন আহিব পাৰে with regard to এইবিলাক with regard to implementation of mother tongue with regard to welfare এইবিলাক ক্ষেত্ৰত কিছুমান চেন্ট্ৰেল ডাইৰেক্টিভ দিয়ে আমি পঢ়িছিলো চেন্ট্ৰেল ষ্টেট ৰিলেচনত
ডাইৰেকশ্যনৰ কথা সো হেতু মানে হেতু আমি কিহত পঢ়িছিলো যে এক্সিকিউটিভ ৰিলেশ্যন বা এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যনটো কেনেকুৱা সেন্ট্ৰাল ষ্টেটৰ সো তাতে আমি তাতো হেতু দেখা পাইছিলো যে ইট ইজ মানে coexisting with the legislative functions but in certain respect center is empowered to give directions in fact our 365 to hetu directly hetur মানে punitively dia ase article 365 যদি any state fails to comply with any direction given by a center তো আমি কি মন নাই ৰেলৱেজৰ ক্ষেত্ৰত আমি কৈছিলো যে কনষ্ট্ৰাকচন অফ ৰেলৱেজৰ ক্ষেত্ৰত যদি কিবা ডাইৰেকশন দিয়ে বা হাইৱেজ নেশ্যনেল হাইৱেজৰ ক্ষেত্ৰত যদি কিবা ডাইৰেকশন দিয়ে the state is duty bound to follow it মনত পৰা নাই কৰিছে নাই হয় স্যার কৈছিল আপুনি President is empowered to declare an area to be a schedule under Saklen Cook. So in fact, executive power ক্ষেত্ৰত হেতু 244(1) তে আছে 244(1) to 5th schedule 6th schedule কি হয় হেতু আছে হয় স্যার আৰু এটো 5th schedule গৈ পেলাই তাত আছে এইবিলাক কথা এক্সিকিউটিভ পাৱাৰ যে আছে 5th schedule খন আপুনি বিয়াৰেখন যদি মেলি চাই প্ৰথমতে হেতু কথাই আছে তাৰ পৰাই মই উঠাই দিছো একচুয়ালি এইবিলাক বস্তু নহয় এই মানে লক্ষ্মীকান্ত এইবিলাক ভাল কিটা হয় নো ডাউট কাৰণ কি কৰে সিহঁতি হেতু ল্যাঙ্গুৱেজতে লিখে আৰু কিছুমান বস্তু আতৰাই দিয়ে কমপ্লিকেটেড ল্যাঙ্গুৱেজটো অকমান সিম্পল কৰে বাট একদম ৰিলায়েবল হয় বিয়াৰেখন তাত হেতু দ্যাট ইজ দা লাষ্ট ফুল ষ্টপ মানে আৰু তাত তো তাৰ পৰা যদি পঢ়িব পাৰে বেস্ট হয় মানে বস্তুবিলাক মানে বেলেগ এটা সোৰ্সৰ পৰা গলেও ডাইৰেক্টত কি আছে নো চাই ললে মানে ডাউট নাথাকে কি আৰু একো বুজিছো Second statement, the president is empowered to declare an area to be a scheduled area under 5th schedule. It definitely হয়. President is empowered. আমি কালি কৈছো এটো ক্ষেত্ৰত প্ৰথমতে যে হেতু ক্ষেত্ৰত মানে আমি এটো মানে it's the power of the center or union to decide. Okay. Second question, president is empowered under 6th schedule to organize and reorganize the autonomous districts. To ভুল statement, president নহয় governor হয় গভৰ্ণৰ ইজ 6th শিডিউলত আকৌ প্ৰেসিডেন্টৰ ৰোল নাই মানে অসমৰ বাহিৰে বেলেগ কিখনত কিন্তু যদি কিবা ৰেগুলেশন দিব লাগে দেন প্ৰেসিডেন্টে পাৰে বাট অসমতটো স্পেসিফিক্যালি গভৰ্ণৰ ৰোল আমি যেহেতু অসমৰ পৰীক্ষা দিছো সো অসম পইণ্ট অফ ভিউ পৰা বস্তুটো ইম্পৰ্টেন্ট হ'ব সো প্ৰেসিডেন্ট অৰ্গানাইজেশন অফ অটোনমাস districts and autonomous regions আচ্ছা এটা কথা আপোনালোকে জানে নাই ইয়াত দুটা কথা কয় অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিলৰ কথা কয় আৰু অটোনমাস ৰিজনৰ কথা কয় what is the difference between those two মানে অটোনমাস ডিস্ট্ৰিক্ট আৰু অটোনমাস ৰিজন ডিফাৰেন্সটো কি জানে নাই কোনোবাই জানে যদি কৈ দিয়ক because 6th schedule talks about district and regional council মই খালি পাহৰিলো ডিসকাস কৰিছিল না এটো কথা but what is the difference yeah anybody No sir, no one idea নাই basically 6th schedule কৈছে যে 6th schedule মানে the governor is empowered to declare certain areas where tribal population are in proximity and socioeconomic backwardness ebilak ase as autonomous districts so autonomous districts are the bigger unit kintu within that district if there are many different types of tribal population যে আমাৰ এটো প্ৰবলেম আমাৰ ইয়াতো আছে ধৰক এবিলাক আছে আদিবাসী আছে তাৰপৰা বড়ো আছে তাৰপৰা বোলে যদি তাত বোলে ৰাভা সভা মানুহ আছে সো তেনেকুৱা ক্ষেত্ৰত অটোনমাস district can be divided into certain regional council কিন্তু এটো মনত ৰাখিব under the Boro Peace Accord 1993 later amended in 2003 as well as the latest amendment
there is no autonomous regions in Assam. মানে এই যেটো এয়াৰ কথা বা regional council, this is not applicable for Assam. এটো অসমত নাই হ্যাঁ অসমত অকল ADC আছে autonomous district council আছে এটো আমাৰ হেৰিয়ৰ মিজোৰামত মেঘালয় তাত applicable হয় গাৰো হিলছ মেঘালয়টো গোটেইখনে 6 schedule ন সো গাৰো হিলছতো কিছুমান খাসি ডমিনেটেড এৰিয়াও থাকিব পাৰে ন এইবিলাক ধৰক তাত ৰিজনাল কাউন্সিলত আহিব বুজি পাইছে কথাটো এতিয়া it is not applicable আকৌবাৰ বুজাই দিয়কচোন ন মই মানে কথাটো এনেকুৱা যে ট্ৰাইবেল এৰিয়া এটা প্ৰথমতে আন্ডাৰ 6 schedule আপুনি অটোনমাস ডিস্ট্ৰিক্ট হিচাপে ডিক্লেয়াৰ কৰিব কিন্তু সেই ডিস্ট্ৰিক্টখনতে যদি বহুত কিটা বেলেগ টাইপৰ ট্ৰাইব আছে সে ট্ৰাইবেল গ্ৰুপ A B and C তেতিয়া হলে এইবিলাকক সেপাৰেটলি ইউ ক্যান গ্ৰান্ট देम অটোনমাস ৰিজনস autonomous region বুলি ডিক্লেয়াৰ কৰিব পাৰো উইদিন দা ডিস্ট্ৰিক্ট মানে ডিস্ট্ৰিক্ট টু বিগাৰ মানে হেৰিটো এন্টিটি টু বিগাৰ এন্টিটি টু autonomous district যেনেকৈ আমাৰ বড়ো আগতে কৈছিল BTAD বা BTR that এতিয়া আমাৰ ফিজিক্যাল মানে পলিটিক্যাল ডিস্ট্ৰিক্ট হিচাপে তো চাৰিখন আছে কিন্তু 6 schedule হিচাপে এখন ডিস্ট্ৰিক্ট BTAD কিন্তু তাতে কিন্তু সাব ডিভিজন নাই মানে ৰিজনাল টু সাব ডিভিজন হয় কিয় কৰে যদি সেই ডিস্ট্ৰিক্টখনত মাল্টিপল টাইপস অফ ট্ৰাইবস আছে বড়ো বাহিৰে বেলেগো যদি আছে ডেফিনেটলি বাট এটো অসমৰ কাৰণে এপ্লিকেবল নহয় কাৰণ বড়ো পিছ একৰ্ডতে হেতু মেনশন আছে যে ৰিজনাল কাউন্সিল ক্ৰিয়েট নহব কিন্তু 6 schedule মেনশন আছে যে देयर উইল বি ডিস্ট্ৰিক্ট এণ্ড ৰিজনাল কাউন্সিল মানে এফালে কৈছিলো আমি देयर উইল বি ট্ৰাইবস এডভাইজৰি কাউন্সিল এফালে ডিস্ট্ৰিক্ট এণ্ড ৰিজনাল কাউন্সিল বাট ইন আসাম কেস অনলি ডিস্ট্ৰিক্ট কাউন্সিল ইজ এপ্লিকেবল ইয়াতে এটো এডভাইজৰি বডি although governor any decision lobole jaute it should be on recommendation of tribes advisory council yate etu they have total mane mandate to even make laws even make certain judicial pronouncements ebilak to kali ami discuss korisu aru constitution or kotha to koisile tribes advisory council ot ki thake etu nominated body majorly kiman 3/4 are from the assembly itself and rest are nominated maximum 20 member body A2 to অসমৰ কাৰণে এতিয়া তো 60 হ'ব গৈ আছে এনে কনস্টিটিউশনাল দিয়াৰ মতে এটো 30 হয় পিছত বড়ো একৰ্ডত চেঞ্জ হৈ পেলাই অসমৰ কাৰণে 40 হ'ল তাৰপিছত 46 হ'ল টোটাল এতিয়া আই থিংক 60 হ'বলৈ গৈ আছে এটো এতিয়া নতুন এটো কমিটি এটা ফৰ্ম কৰিছে তো বড়ো পিছ একৰ্ডত So the regional council is an unit of district council. ঠিক আছে কিন্তু অসমৰ কাৰণে এপ্লিকেবল নহয় মনত ৰাখিব because এটো বড়ো পিছ একৰ্ড says so but 6 schedule কিন্তু দুইটাই আছে district and regional council মনত থাকিব না এতিয়া বুজি পাইছে এতিয়া So what about Karbi Anglong, sir? Diba Hasa Karbi Anglong, sir. Karbi Anglong Same. regional council নাই that autonomous district council হয় কাৰণ dominant population is Karbi only for the Karbis Sir, এটা পলিটিক্যাল প্ৰশ্ন সুধো তাৰমানে ধৰি লওক এতিয়া ৰাভা হাছঙত যে ইহঁতি 6 schedule যে বিচাৰি আছে আৰু দেখা যায় যে জাস্ট আপুনি যেহেতু ক'লে যে স্যাৰ মানে পুৰা এন্টায়াৰ আপোনাৰ ৰাভা হাছং এলেকাত মানে আপোনাৰ লাইক देयर इज अ মানে ওয়েল লট অফ মানে মিক্সচাৰ আছে পপুলেশন আপোনাৰ বড়ো আছে ৰাভা আছে হাজং আছে গাৰো আছে সেইকাৰণে নাপাব নেকি স্যাৰ নেছে এটা পলিটিক্যাল খেল এইটো স্যাৰ No, এটা ৰিজনাল কাউন্সিল দিব পাৰে এতিয়া মানে হেতুৱে মানে ডমিনেন্ট গ্ৰুপটোৱে নিজৰ হাতত পাৱাৰটো ৰাখিব বিচাৰে আৰু আদাৰৱাইজ তো কৰিব পাৰে এটা আপুনি মানে আই উইল সাজেষ্ট ইউ ওপেন 6 schedule ইন দা কনস্টিটিউশনত যেটো 6 schedule আছে তাতে আপুনি চাব যদি চাই দেখা পাব বেয়াৰেকখন আছে নে নাই মোবাইলত চাইছে নাই স্যাৰ বেয়াৰেকখন আছে স্যাৰ আছে ন ঠিক আছে তাতে চাওক আপোনাৰ page number 210 মানে second clause যেটো আছে মানে 6 schedule যেটো provision আছে administration of tribal areas in Tripura Assam এটো তাতে autonomous district and autonomous regions তাৰ পিছত আছে আপোনাৰ এটো constitution of district and regional council দেখিছে তাতে তললে আহক তলৰ যেটো ফুটনোট আছে তাৰ 3 নম্বৰ ফুটনোটত চাওক Para 2 has been amended in application of State of Assam by 6 schedule to the Constitution etu
so as to insert paragraph এতিয়া এইটো কি আছে যে provided that Borough Territorial Council shall consist of not more than 46 okay তাৰপিছত the district council constituted for shall be called Borough Territorial Council of এইটোত নাই regional council of কথাটো ইয়াতে আছে ইয়াতে মোবাইল আছে মই পাইছো এইটো মানে আমাৰ ইয়াত ৰিজনাল কাউন্সিলৰ কথা নাই আমাৰ টেৰিটৰিয়েল কাউন্সিল মানে এটা ডিস্ট্ৰিক্ট কাউন্সিল Sir, 5 number paragraph আছে নেকি in an autonomous district with regional council the district council shall have only such powers with respect to the areas under the authority of the regional council as have been delegated to it by the regional council in addition to the powers conferred on it by this schedule with respect to such areas it is no sir because the governor shall make rules number 6 so sir the governor shall make rules for the first constitution of district councils and regional council in consultation with the existing tribal councils or other representative. সেইটোৱে কথা ইয়াত আমাৰ মুঠতে ৰিজনাল কাউন্সিল নাই সেইটো কথা জানিম that is the finality we have autonomous district council আমি ইনফেক্ট চাকৰিটো কৰি থকা মানুহক মই এই বস্তুটো কেতিয়াবা সুধি পাইছো তাতে কৰি থকা আমাৰ ACS অফিচাৰ্ছ ৰিজনাল কাউন্সিল কি বুলি সুধে কি হয় ৰিজনাল মানে মইতো কনফিউজন লাগি আছে বহুত দিন লাগে ডিস্ট্ৰিক্ট কাউন্সিল আছে ৰিজনাল কাউন্সিলটো কিহৰ কাৰণে থাকে BTID-টো সেইটোতো ডাঙৰ ৰিজন হয় নাই এটাই অট'নমাছ ডিস্ট্ৰিক্ট কাউন্সিল আছে সেইটো ইলেক্টেড বডি হয় পাৰ্টলি কেইটামান নমিনেটো হয় 4 জন নমিনেট কৰে স্যার ঠিক আছে সো উই আর ডান তাৰপিছততো এইটো আৰু কি আছিল আৰু কিমান কুৱেশ্যন দিছিল নেকি 73rd amendment কি আছিল এইটো ষ্টেটমেণ্টটো হয় 3-tier পঞ্চায়ত ৰাজ চিষ্টেম ফৰ অল ষ্টেটছ উইথ 20 লাখ প্লাছ পপুলেশ্যন 20 লাখতকৈ কম হ'লে দুটা টিয়াৰ হ'লেও হ'ব to consider district planning committee to 73rd নহয় 74ত আহিছিল আচ্ছা এই ষ্ট্ৰাকচাৰটো চালেনে মই যে এটা দিছিলো লিখি পেলাই আমাৰ এইটো অসমৰ কাৰণে যেটো ষ্ট্ৰাকচাৰ হয় হা গাঁও পঞ্চায়ত বিলাকত 10 জনীয় মেম্বাৰ থাকে ডাইৰেক্ট ইলেকশ্যন তাৰপৰা ভাইচ প্ৰেসিডেন্ট ইলেক্টেড এই মেম্বাৰৰ পৰা এজন ভাইচ প্ৰেসিডেন্ট হয় কিন্তু প্ৰেসিডেন্টৰ ইলেকশ্যন বেলেগকে হয় আমাৰ ইয়াত আঞ্চলিক পঞ্চায়তত again one member from each GP directly elected by the people মানে প্ৰত্যেকটো এলেকাত বহুত কেইখন GP থাকিবতো আঞ্চলিক পঞ্চায়তৰ আন্ডাৰত মানে কি সেই এৰিয়াত তেনেকে হ'ব তাৰ প্ৰেসিডেন্টটো যাব আৰু MLA MP বিলাকো থাকে তেনেকে জিলা পৰিষদতো সেইটো এইটো বুজি পাইছে ন কথাটো কিবা ডাউট আছে নি চাকলেন কক মোৰ এইটোতে কনফিউজন লাগি আছিলে মানে পৰকিনে তাৰ আগদিনাখন আসাম ট্ৰিবিউনৰ ফ্ৰন্ট পেজটোতে পঞ্চায়ত এক্টৰ আসামৰ পঞ্চায়ত এক্টটো লৈ পেলাই মানে আহিছিলে তাতে এইটো দিলে যে প্ৰেসিডেন্ট ডাইৰেক্টলি ইলেক্টেড বাই পিপল সেইদিনাখন পেপাৰত সেইটো দিলে বাট দেন ইয়াত পঢ়ি থাকোতে গম পালো যে এইটো ডাইৰেক্টলি ইলেক্ট নকৰে এইটোত কনফিউজন কিহৰ ডাইৰেক্টলি ইলেক্টেড এই
গাঁও পঞ্চায়ত গাঁও পঞ্চায়ত গাঁও পঞ্চায়ত ডাইৰেক্টলি ইলেক্টেড বাই পিপল লিখিছোতো দেখিছে নাই প্ৰথমটোতে নহয় আপুনি এতিয়া লিখি দিওঁতে তাৰমানে মই কথাটো বুজি পালো সেইটোৱে আপোনাৰ ইয়াত ইনডাইৰেক্ট হয় আঞ্চলিক আৰু জিলা পৰিষদত ইনডাইৰেক্ট হয় ইনডাইৰেক্ট মানে ফ্ৰম এমংছ দ্য লিডাৰ্ছ হু আৰ ইলেক্টেড কিন্তু ভিপি প্ৰেচিডেণ্ট এট দ্য ভিলেজ লেভেল সেইটো বেলেগ বাট এতিয়াও এইকেইটাৰ লগত গ্ৰাম সভা ইজ এ টটেলি ডিফাৰেণ্ট থিং হা সেইটোৰ লগত সেইটো মিক্স কৰি নিদিব কুৱেশ্যন গ্ৰাম সভাৰ ওপৰতে সুধিব পাৰে When was the first EVM প্ৰথম 1982 দেখিছে আমি কিমান টেকনলজিকেলি সেভি আছিলো EVM কি EVM আহিছিল চাগে তেতিয়া সেইটো আচ্ছা মই কালি যে ক্ৰছ ভোটিঙৰ কথাটো কৈছিলো ক্ৰছ ভোটিঙত একচুয়ালি এতিয়া আজিকালি ওপেন বেলট হয় সিক্ৰেট বেলট নহয় আজিকালি মই সেইটো আপোনাক কালি ইনফৰমেশনটো ভুল দিলো সিক্ৰেট বেলট বুলি আগতে সেইটো আছিলে 1999 নে 2000 মানলৈকে সিক্ৰেট বেলট আছিলে তেতিয়া কি হৈছিলে ৰাজ্যসভালে সব মানে ধনী ধনী মানুহবিলাক ৰাজ্যসভালে যোৱা হ'ল বিকজ সিক্ৰেট বেলট সো কোনেও গম নাপায় কোনে কাক দিছে সব পইচা খুৱাই পেলাই মানে যাক তাক পঠাই দিয়ে এতিয়া পিছত মানে কি হ'ল সেইটো নকৰিবলৈ মানে সুপ্ৰিম কোৰ্টতো গ'ল কেছটো বাজপেয়ীৰ টাইমত সেইটো ভাল চেঞ্জ হ'ল ওপেন বেলট তথাপি এতিয়াতো আৰু সিহঁতিতো নীলা জাজি তাকে আৰ্টিকেল এটা মই হেৰিত হোৱাটছআপত ষ্টেটাছতে দিছো সিহঁতি ওপেন বেলটত কি গম পায় কোনে কাক ভোট দিছে তাৰপিছত আৰু সিহঁতি বেলেগৰ কাছে ভোট দিয়ে আৰু এতিয়া পইচা আছে হাতত আৰু ক'ব আৰু তেতিয়া আৰু যে নাই আমি CMৰ কিবা কিবিলৈ আপত্তি ইনফেক্ট ইউপিতটো কিয় আপত্তি কৰিছে জানো নাই কেইটামানে কৈছে যে সিহঁতক বোলে সেই প্ৰাণ প্ৰতিষ্ঠা চাবলৈ নিদিলে সেইটো কাৰণে সিহঁতি মানে ভোটিংটো ক্ৰছ ভোটিং কৰিছে খালি এক্সকিউজ লাগে স্যার নেক্সট না পইচা লাগে মানে সবৰে এটা দাম আছে মানে হাও মানে কিমান পইচাত মানে হি সেলেবল এন্টিটি আৰু এটো ইটস লাইক এ মাছ বজাৰ আৰু তাকে স্যার হর্স ট্রেডিং চলি থাকে আৰু আজি ইয়াত কালি তাত মানে টোটালি মানে কোনো নাই মানে লয়্যালটি বোলা একো বস্তুৱে নাই স্যার লয়্যালটি বোলা একো বস্তু নাই সব বস্তুৰে দাম আছে মানে লয়্যালটিৰো দাম আছে লয়্যালটি লয়্যালটিটো এটা দামলৈকে লয়্যালটি থাকিব তাত সেইটো থ্ৰেশহোল্ড এটা আছে সব বস্তুৰে This is the morality of the age that we are living in. Okay, so let us move on to the subject called history, which is very interesting or very boring. Interesting. Could my interesting find a history? So more interesting পাওঁ Very good. ভাল লাগে পঢ়ি মই পঢ়ি পেলাই ইন্টাৰেষ্টটো ডেভেলপ কৰিছো মানে আগতে নপঢ়োতে ভাল স্কুল নালাগিছিল লেভেলতো হিষ্ট্ৰী ক্লাছ মানে টোপনি ক্লাছ স্যাৰ স্যাৰ আমাৰ যে স্কুল লেভেলত ভালকে নপঢ়ালে হিষ্ট্ৰী আৰু স্যাৰ মইতো সন্মুখৰ বেঞ্চত বহি পেলাই টোপনি মৰা মানুহ স্যাৰ তাকে নাই স্কুলত পঢ়ায়ে হেনেকে পঢ়াই টিচাৰ জোচ নাই ন টিচিং মানে স্কুলছ বিলাকততো আমাৰ হেতুৱে প্ৰবলেম ন টিচাৰৰ নাম আজিকালি স্যাৰ কিন্তু আজিকালিতো স্যাৰ বেলেগ ধৰণৰ হৈ গৈছে আজিকালি আপোনাৰ সব টেক সেভি হৈ গৈছে না স্যাৰ আজিকালি আপুনি স্কুল নগৈ পেলাই মানে বহুতখিনি ইনফৰমেশ্যন ল'ব পাৰে আগত নাছিল ফেচ টু ফেচ সেইটো বয়সত ফেচ টু ফেচ লাগে এই এটা কথা থাকে ন এতিয়া আপোনালোকৰ এতিয়া যিটো এজত আছে এতিয়া এটা মানে হয়তো টেকনলজিৰ ক্ষেত্ৰত বস্তুটো ইউটিলিটিটো বাঢ়ে বাট হিউমেন ইন্টাৰেকশনটো দৰকাৰীটো স্যাৰ নো মেটাৰ কিমান এইবিলাক হৈছে আজি মেট্ৰিক আছিলে যে মেথছৰ পেপাৰখন বোলে তাতে ক্লাছ 11ৰ কুৱেশ্যনো আহিছে আউট অফ সিলেবাসো কুৱেশ্যন আহিছে গোটেই ষ্টুডেন্ট বিলাকে বোলে কান্দি কান্দি ওলাই আহিছে বেয়াও লাগিছে শুনি পেলাই সেবাইনো কিয় বা এইবিলাক খেলি মেলি বিলাক কৰি থাকে ইমান টাফ মানে দিছে মেথছ
আৰে মোৰ ল'ৰাটোৰ পৰীক্ষা চলি আছিল মেথছৰ, কিন্তু মেথছ নে ইংলিছ নাজানো দেই, এটা কুৱেশ্যন আহিছে, সেইটো মোৰ দ্বাৰা সম্ভৱ নহ'ল সেইখিনি ইনফৰমেশ্যন যিটো দিলে। এই বছৰৰ 15 আগষ্ট কি ডে হ'ব উইদাউট এনি ৰেফাৰেঞ্চ পইণ্ট। মানে এইটো কি কুৱেশ্যন হয়, মই তাকে দেখি আছো এইটো। What day will be the 15th August of this year? এনেকুৱা প্ৰশ্ন দেখোন আমাৰে আহে স্যাৰ। দিছ ইয়াৰ বুলি নিদিয়াহেঁতেন ইণ্ডিপেণ্ডেন্স ডে বুলি ক'বও পৰা গ'লহেঁতেন, দিছ ইয়াৰ বুলি দিছে। সেইটোৱে ই কিবা এটা দিয়ে কিবা এটা দি আহিছে বোলে। মোৰ সেইটো কাৰণে মই মানে আই হেভ so much respect for UPSC. UPSC পেপাৰখনত আপুনি একো ফাংফুং নেদেখে, মানে ফাংফুং নকৰা মানুহবিলাক ভাল লাগে ন। মই স্পৰ্টছ বিৰাট ভাল পাওঁ, UPSC এইটো ভাল পাওঁ, বিকজ মানে ইউ কেন সি দ্য এফৰ্ট বিহাইণ্ড ইট। মানে একো বস্তুৱে মানে ৰেণ্ডমলি নাই, মানে তাত there is a meaning behind everything that is there. গোটেই কুৱেশ্যন পেপাৰখন চাবচোন, চব বস্তুৱে এটা মানে ইটছ এ থিং অফ বিউটি, মানে কুৱেশ্যনছ বিলাক। ত' সেই বস্তুটো যে সেই অনেষ্টিটো, সেই চিনচিয়াৰিটিটো দেখায়, এইটো ভাল লাগে UPSC সেই কুৱেশ্যনছ বিলাকৰ। APSC টু এন এক্সটেণ্ট এতিয়া আহিছে সেইটো লাইনত, বহুত ভাল কথা। সেইটো একচুৱেলি এইটো গতিত গ'লে নেক্সট মানে খুব শ্বৰ্টলি মানে আমাৰ চিলেকশ্যন হ'ব ইয়াৰ পৰা, কাৰণ মোটামুটি একে লেভেলত পঢ়িব লগা হৈছেতো। এতিয়া আমি এইখিনি বস্তু পলিটি আৰু ইকনমিক্সে পঢ়িলো, UPSC কাৰণে পঢ়িলেনো আৰু কি বেলেগকে পঢ়িম, আমি এনেকেই পঢ়িম, খালি প্ৰেজেন্টেশ্যন বা এইবিলাকত অকণ কাম বেলেগকে কৰিব লাগিব, অকমান ধৰক ভেলু এডিশ্যন পইণ্ট বিলাক বেছি ষ্ট্ৰং কৰিব লাগিব। কিন্তু এইটো আই থিংক ইট ইজ গোয়িং ইন দ্য ৰাইট ডিৰেকশ্যন। কিন্তু আমাৰ ইয়াতে সেই আৰু চেকিং টিচাৰ বিলাক মটিভেটেড নহয় নহয়, প্ৰব্লেমটো এইটোৱে, চেকিং বিলাক ইমান ৰেণ্ডম হয়। মই কালি এটা কথা শুনি অবাক হৈ গলো, ল'ৰা এটাই ক'লে এটা ল'ৰাই এবাৰ বোলে অকল এছে পেপাৰখন দিছে আৰু এখনো পেপাৰ দিয়া নাই। কি এছেট কিমান পাইছে গেছ কৰকচোন? 170. 242. Oh my god. কি কৈছা, কি লিখিলে? 8 মাৰ্কটো দিয়ে দিব লাগিছিল, আৰু কেলেনো কমালে সেইটো? এতিয়া এইটোতো সিটোতো পইচা দিয়া নাই বা সিটোতো হেৰি কৰা নাই, অবভিয়াছলি পৰীক্ষা দিয়া নাই, যেতিয়া মানে চেকিঙতে উল্টা মানে হেৰি ৰেণ্ডম হৈছে। মানে কিবা চেকিং কৰিছে নাই বাৰু, মানে একচুৱেলি এবাৰ চেকিং কৰিছে নাই? মানে যাৰ তাৰ মাষ্টৰ তাত দি পেলাই পঠাইছে। মই শুনি আছো সি বাকী পেপাৰ দিয়ে নে, সি অকল এছেই দিম বুলি কৈছে। 242 পাইছে। অকে, সো এখন এছে ইংলিছত লিখিলে, এখন অসমীয়াত লিখিলে, তাৰ বাকী পেপাৰ সি দিব নগলে, কাৰণ সি গম পালে মোৰ এখন এছেনো, কাৰণ ওপৰতটো মিডিয়ামত মানে লিখিব লাগে ন কপিখনত, তো সি ভাবিলে এখন চেক নহলেতো মোৰ লাভ নাই, কিন্তু সি 170+ পাইছে অসমীয়াত লিখি। এখন ইংলিছ এখন অসমীয়া, দুখন লিখিলে, দুখনটো তেনেকে হ'ব নোৱাৰে ন ছাৰ। মানে এখন ইংলিছৰ ইভালুৱেটে চেক কৰি নেক্সটখন কি অসমীয়া ইভালুৱেটলৈ ট্ৰান্সফাৰ কৰিলে নেকি? মানে লজিকটো মই বুজি নাপালো ছাৰ। এখনতে 170 কেনেকে পাব তেতিয়ালে? নাজানো ছাৰ, দুইখন মিলাই পালে নে এখনতে পালে, সি 170+ পাইছে। 125 হয় এখনত মাৰ্ক। এক্স্যাক্টলি, 125। নহয়, এখন ইংলিছ এখন অসমীয়া লিখিছে, তো আইদাৰ ইংলিছ আদাৰ অসমীয়াহে হ'ব লাগিছিলে, দুটা মিডিয়াম কেনেকে বাইলিংগুৱেল লিখিলে, সেইটো মানে বুজিয়ে নাপালো আৰু। বাপৰে স্যাৰ, বেছি ভাবিলে পাগলা হৈ যাম স্যাৰ। নাই একো নাই, এইবিলাক মানে ফৰ ফান। স্যাৰ UPSC বা এনেকুৱা বাকি নেশনেল লেভেলৰ বিলাকত ফেইল কৰিলে গম পায় ফলটো মোৰেই হয়। APSC এনেকুৱা কৰি থাকিলে বাৰু স্যাৰ কি হয়, মানে কি যে 242 ধেমালি নেকি আছে? তাকো বাকি কেইটা পৰীক্ষা নিদিয়াকে। তাকেতো স্যাৰ, তেওঁ ইভালুৱেশ্যন কেনেকে হ'বতো নালাগিছিলে, মাৰ্কছ আহিবই নালাগিছিলে, এইবোৰতো ৰিজেক্টেই হৈ যায় চাগে। নাজানো আৰু। মই এইটো কাৰণে ক'লো, কাৰণ মানে জাষ্ট টু মেক ইউ কি অকে সেইটোত আছে, কিন্তু চাওঁ কি হয় এবাৰ কিজানি আপোনালোকেও পাই যায় অহাবাৰলৈ 230-40। মই তেজপুৰত এডমিট হৈ যাম স্যাৰ।
একো গেৰেণ্টি নাই, একো গেৰেণ্টি নাই, পাই যাব পাৰে। চক লাগি লাগ যাব। এনহেন্সাৰ কিবা এটা ল'ব লাগিব, তেতিয়াহে পামগে চাগে, নহ'লে কেতিয়াও নাপাওঁগেচোন ছাৰ ইমান হেৰি। চ' আমি হিষ্ট্ৰী মই কি ভাবিলো, আমাৰ এনচিয়েন্ট মিডিয়েভেলত টাইমটো দিম যদি সময় ওলায়, যিখিনি কৰিব লাগেতো কৰিব লাগিব ন প্ৰথম। চ' মডাৰ্ণ ইণ্ডিয়াটোৱে কৰি লওঁ আগতে। চ' মডাৰ্ণ ইণ্ডিয়া বুলি ক'লে আমি বস্তুটো কিহত হিষ্ট্ৰীটো মানে এটা পিৰিয়ড আছে আপোনাৰ 18th century ইণ্ডিয়া, মানে এইটোত মানে আমাৰ ফ'কাছটো থাকিব যে সেইখিনি সময়ৰ যিখিনি পলিটিকেল ডেভেলপমেণ্টছ বা মেজৰলি পলিটিকেল ডেভেলপমেণ্টছ আৰু মেজৰ ইভেণ্ট কিছুমান সেইকেইটাৰ ওপৰত আহে। তাৰপিছত নেক্সট ফেজটো ইম্পৰ্টেণ্ট হয় যিটো ব্ৰিটিছ কলনিয়েলিজম। তাৰপিছত আপোনাৰ ইম্পৰ্টেণ্ট হয় ইণ্ডিয়ান ৰেছপন্স। ইণ্ডিয়ান ৰেছপন্স এইটো আমাৰ মানে প্ৰি 1885লৈকে আৰু তাৰপিছত ইয়াতে এটা ইম্পৰ্টেণ্ট ইভেণ্ট যিটো ছ'চিঅ' ৰিলিজিয়াছ ৰিফৰ্ম মুভমেণ্ট। তাৰপিছত এইবিলাকৰ কালমিনেশ্যন হয় যিটো আমাৰ ফ্ৰীডম ষ্ট্ৰাগল। মেইন ফ'কাছ এৰিয়া হ'ব আপোনাৰ starting from 1905 to 1947. চ' সেইখিনি পিৰিয়ডটো গান্ধীয়ান পিৰিয়ডটো, আৰু তাৰে বিভিন্ন ফেজ আছে ন, আৰ্লি মডাৰেট ফেজ, তাৰপৰা এক্সট্ৰিমিষ্ট ফেজ, তাৰপিছত গান্ধীয়ান ফেজ, তাৰপৰা মিলিটেণ্ট নেশ্যনেলিষ্ট ফেজ। চ' সেইখিনি বস্তুত মানে ইম্পৰ্টেণ্ট ইভেণ্টছবিলাক আমি জাষ্ট উই উইল টাচ থ্ৰু, ভালকে এনালাইজ কৰাৰ সময় নাই। So we'll just go through it. Okay. So right now let us start with India in the 18th century. So dominant theme of early 18th century was the decline of the Mughals. Ekhini to idea to ase sage Mughal, the dominant Mughal empire was declining, specifically speaking post the death of Aurangzeb. Sir, 1707 আপনি 1807 Sorry, yeah, 1807 কেনেকে হ'ব পাৰে বাৰু 1707 চনত, হয় নাই? So that was the dominant theme. Aru, it was further exacerbated by the fact that the later Mughal rulers were not competent enough. Aru, tatkeo important, there were many devastating foreign invasions. পৰীক্ষাত এই ফৰেন ইনভেশনছ কেইটাৰ ওপৰত আহে। ইৰানিয়ান আৰু আফগান। ইৰাণৰ পৰা আহিছিলে কোন আহিছিলে? কোন আহিছিলে ইৰাণৰ পৰা 1739ত? নাদিৰ শাহ। আৰু আফগানৰ পৰা আহমদ শাহ আবদালী। এইবিলাক নাম শুনা নাই নেকি আপোনালোকে? কোনে ফাৰ্ষ্ট টাইম শুনিছে এইকেইটা নাম?
শুনিছো স্যাৰ, খালি নামবিলাক শুনিছো মনত স্যাৰ, আহিছে। বাছ এছ'চিয়েশ্যনবোৰ মনত নাই স্যাৰ, নামবোৰ চব শুনিছো। নামবোৰ ফেমিলিয়াৰ আছে। ফ্ৰীডম ফাইটাৰ বুলি দি নিদিব আগতে ভুলতে। নাইস। এইকেইটা ঠিক পিছত এই এওঁৰে আহমেদ শ্বাহ আব্দালিৰ লগতেতো এইখন হৈছিলে ন, থাৰ্ড বেটল অফ পানিপত। ঠিক আছে, তাৰপিছত next important thing that you have to note of this period is who were known as the kingmakers. এজন লেটাৰ মোগলৰ ক্ষেত্ৰত সিগনিফিকেন্ট ৰুলাৰ আছিল এজন ফাৰুক শিয়াৰ বুলি। আমি জপিয়াই জপিয়াই যাম দেই, গুলটিন কৰিম। গুলটিন নহয়, কেংগাৰু হ'ব আমাৰ একোটে কাৰবাৰটো। কেংগাৰু ক্লোজাৰ মনত আছে না? কেংগাৰু ক্লোজাৰ কি আছিলে? Yes, sir. So Farooq Shir was a Mughal emperor from 1713 to 1719. Their period দুজন Sayyid brothers বুলি, they were known as the kingmakers. So it is quite a common question to ask, that is usually asked in exam. Who are known as kingmakers in 18th century India? The kingmakers কোন আছিলে? Abdullah Khan and Hussein Ali. আৰু against the Mughal emperor, the final big battle that actually Nadir Shah invasion main Mughaler গোটেই কামিহাৰ ভাঙি গ'ল তাৰপিছত they could not sustain themselves. তাৰপিছত যেতিয়া 17 কাৰণ মোহাম্মদ শ্বাহ আব্দালিৰ কন্টিনিউয়াসলি অ্যাটাক কৰি আছিলে, ইনভেড কৰি আছিলে। তাৰপিছত এই 1761 লাষ্ট যেটো মেজৰ ইনভেশন আছিল, তাৰ পিছতো আহিছিল। ইনফ্যাক্ট 1767 লৈকে তেওঁ অ্যাটাক কৰি আছিল। 1761 যেটো মেজৰ ইনভেশন আছিল, তাতে he fought, তেওঁৰ against resist Mughal emperor কৰা নাছিলে। In fact, Marathas were one of the important kind of deputies বুলি ক'লে ভুল হ'ব, they were quite prominent. Actually, এটো যদি সুধে যে after the decline of the Mughals, which hour of India were the most likely to occupy the throne of India, or who were the most likely successor to the Mughal emperor had the British not arrived? Actually, Marathas আছিল। যদি চাই ন, গোটেই স্কেল এণ্ড দেয়াৰ কম্পিটেন্সিজ এণ্ড যিটো স্কেল অফ অপাৰেশ্যন এৰিয়া বহুত যথেষ্টখিনি আছিল। এইটো কাৰণে they could go to Panipat. Imagine Panipat in Haryana. Maratha power is based in Maharashtra. তাৰ পৰা গৈ পেলাই ইহঁতি তাত ফাইট কৰিছে। ইহঁতৰ হেৰিটো কিমান, গ্ৰিপটো কিমান বহল আছিলে মাৰাঠা পাৱাৰ। ইট ৱাজ এ মাৰাঠা কনফেডাৰেচি বুলি কয়, জানে নাই? মাৰাঠা কিংডম বা এম্পায়াৰ নাছিল, মাৰাঠা ৱাজ মোৰ অফ এ কনফেডাৰেচি। কনফেডাৰেচি কি? যে ইণ্ডিপেণ্ডেণ্ট ৰজা কিছুমান আছিলে আৰু যুদ্ধৰ সময়ত চব একেলগে হয়। মেইনলি এইকেইটা আছে, ভোসলে, তাৰ পৰা সিন্ধু, গায়কোৱাড়, হোলকাৰ। So these were the the chieftains of Maratha Confederacy. So 1761 যেটো প্ৰথম battle of Panipat, sorry, third battle of Panipat was fought between Marathas and Ahmed Shah Abdali.
কোন আছিলে মাৰাঠা কমান্ডাৰ কোন আছিলে? It was led by whom? Sadasiv Rao. Sadashiv Rao আছিল ন? চাব লাগিব। Sadashiv Rao আছিল জানো? মই এবাৰ চেক কৰিছো, মোৰ যিমান দূৰ মনত পৰে সদাশিৱ ৰাও আছিলে। এই ৰিচেন্টলি এখন চিনেমা এখন ওলাইছিলে ন, সঞ্জয় দত্তে আহমদ শাহ আব্দালি ৰোল কৰিছিলে আৰু থাৰ্ড বেটল অফ পানিপত কমান্ডাৰ্স কোন কোন আছিল চাই দিলে হ'ল। According to Byju's. হয় স্যার, সদাশিৱ ৰাও ভাও হয় স্যার। স্যার উইকিপিডিয়াটো তেনেকৈ পাইছো। ফাৰ্ষ্ট বেটেলত কোন আছিলে বাবৰৰ এগেইনষ্টে? হেমু ইব্ৰাহিম লোধি। হেমু সেকেন্ড বেটেলতহে আছিলে। ইব্ৰাহিম First লোধি battle- লোধি। Lodi, Ibrahim Lodi. Second battle, it was Hemu versus Akbar. আকবৰ। আৰু থাৰ্ডত এইটো। আমি যদি সেই সময়ৰ মানে যিবিলাক ৰিজনাল পাৱাৰ্ছত চাওঁ, বেংগল অবভিয়াছলি ভেৰি ইম্পৰ্টেণ্ট ৰিজন, বিকজ ইট ৱাজ দ্য মষ্ট ৰিচোৰ্চফুল ৰিজন। ব্ৰিটিছেও আহি পেলাই যেতিয়ালৈকে বেংগল অকুপাই কৰিব পৰা নাছিলে তেতিয়ালৈকে সিহঁতৰ দখলে হোৱা নাছিলে। দে ৱেৰ জাষ্ট লাইক এ ট্ৰেডিং মানে হেৰি আৰু এণ্টিটি। বাট বেংগল অকুপাই কৰা স্যার ভয়েস অহা নাই। পজ হৈ গৈছে স্যার, cannot hear anything. হেল্ল', শুনা পাইছে? হয় ছাৰ পাইছো। Okay, so Bengal, prominent. তাৰে যিজন প্ৰথম মানুহ নাম মনত ৰাখিব লাগে সেইজন হৈছে নামটো মুৰ্শিদ কুলি খান। মুৰ্শিদ কুলি খান।
নাছিলে, he was a governor of Bengal in 1717. So he was the effective ruler of Bengal. Murshidabad as a Bengal, that is named after Murshid Quli Khan. তাৰপিছত next important ruler is Alivardi Khan, Bengal. Alivardi Khan, he became the Nawab and he ruled from 1740 পৰা এটা দৰকাৰ নাই, টাইম পিৰিয়ডটো দিলে আপোনালোকে এনে কনফিউজন হ'ব। আলিবৰ্দি খানৰ মানে পুতেক নহয়, ভাগিনীয়েক হয়, কি নাতিনীয়েক হয়, daughter's son. His daughter's son. So he is হেৰি son-in-law Sirajuddaulah. Sirajuddaulah to চিনি পায়? Sir, son-in-law ne grandson? Siraj was his daughter's son, I think. হেৰি আছিলে, son-in-law to ইটো আকৌ, এইটো যুদ্ধৰ পিছতহে son-in-law কথা আহে। চিৰাজ যোৱাৰ পিছতহে son-in-law, এইকেইটা যে কি নাম আছিলে সিহঁতৰ, আহিব সেইকেইটালে। আলিবৰ্দি খানৰ নাতিনীয়েক আছিলে। গ্ৰেণ্ডছন গ্ৰেণ্ডছন, হয় নাই? আলিবৰ্দি খানৰ গ্ৰেণ্ডছন আছিলে। এইবিলাক যে বস্তু মনত কেনেকে থাকে ময়ো গম নাপাওঁ। সিৰাজউদ্দৌলা গ্ৰেণ্ডছনে আছিলে আলিবৰ্দি খানৰ, কিন্তু মীৰ grandson কাছিম আছিলে মীৰ জাফৰৰ son-in-law। মীৰ জাফৰ আৰু মীৰ কাজিম, সেইকেইটাহে son-in-law আছিলে। এইটো ৰিলেশ্যনটো গ্ৰেণ্ডছন দেই, পৰীক্ষাত নাহে এইটো, এনেকে নাহে। জাষ্ট মানে আপুনি ট্ৰেকটো পাবলৈ কৈছো, কাৰণ বিকজ ইয়াৰ পৰা আহি গ'ল আমাৰ 1757 বেটেল অফ প্লাছি। মুৰ্শিদ কুলি আৰু আলিবৰ্দি, they were not related actually. ইহঁতৰ কিবা এটা মাজত গণ্ডগোল হৈছিলে। ইয়াৰ পুতেকক কাবাক দিছিলে, ইয়াৰ son-in-law লৈছিল, তাৰপৰা আকৌ তাৰ পৰা মানে হেৰি কৰিলে, একুৱায়াৰ কৰিলে পাৱাৰ। নট ইম্পৰ্টেণ্ট। আলিবৰ্দি খান, সিৰাজউদ্দৌলা ইম্পৰ্টেণ্ট ৰুলাৰ্ছ। আৱাধ মানে গম পাই নে কোনটো এৰিয়া? ইউপি এৰিয়াটো। আৱাধত মানে প্ৰমিনেণ্ট, যেনেকে এইফালে মুৰ্শিদ কুলি খান, তেনেকে আৱাধত আছিলে কোন আছিলে? সাদত খান और बुरहानुल मुल्क। তেওঁৰ হেৰি আছিলে, সাকচেছৰ আছিলে। ইট ইজ দিল্লীত যে আছে সফদৰজং এয়াৰপোৰ্ট আছে, সফদৰজং হস্পিটেল আছে। চ সফদৰজং ৱাজ এ নৱাব অফ আৱাধ, আৰু মোগল এম্পায়াৰৰ সেই সময়ৰ ৱাজিৰো আছিলে, মানে প্ৰাইম মিনিষ্টাৰ। চ সফদৰজং ৱাজ এ সাকচেছৰ। ইয়াক সাকচিড কৰিছিলে চ আৱাধত। চ ইম্পৰ্টেণ্ট ৰুলাৰ সফদৰজং জানিব লাগে, হি ইজ ৰিলেটেড টু আৱাধ। অকে, তাৰপিছত ইম্পৰ্টেণ্ট ষ্টেট মানে প্ৰভিন্স হায়দৰাবাদ। হায়দৰাবাদ ক্ৰিয়েটেড বাই হুম? নিজামুল মুল্ক। এইবিলাক চব মানে এনেকুৱা আছিলে যে মোগল এম্পায়াৰ যেতিয়া লাহে লাহে ডিছইণ্টিগ্ৰেট হ'বলৈ ল'লে, এই মানুহবিলাক গৈ গৈ নিজৰ এৰিয়া এটা বনাবলৈ, মানে কাইণ্ড অফ নিজৰ ইনফ্লুৱেঞ্চ বঢ়াবলৈ, they started going away from the Mughal court, and that is how the regional developed. Regional kingdoms or regional power centers developed. কারণ এইটো নিজামুল মুল্কে 1724-ত হায়দৰাবাদ এষ্টাব্লিছ কৰিছিল।
এইটো প্ৰিলিমছত আহে কেতিয়াবা দেই। Who established Hyderabad and when? 1724. তাৰপিছত when we talk about the Marathas বিলাকৰ ক্ষেত্ৰত যেতিয়া আমি চাওঁ তেতিয়াহ'লে obviously Maratha was organized under the leadership of Shivaji. হায়দৰাবাদৰ বাকীবিলাক বা এইবিলাকৰ পিছলৈ আহিম আমি, মানে হায়দৰ আলী বা টিপু চুলতান তেওঁলোকৰ কথা মানে just I brush over those things, but let us discuss Marathas first. So under the leadership of Shivaji, it became a major power of Deccan region. First prominent ruler was actually Maratha যিটো এটা system of administration to কি আছিল, এফালে king আছিলে এফালে পেশ্বৱা আছিলে। Peshwa was very powerful. In fact, after the death of Aurangzeb, Peshwa emerged as a dominant power in India, in fact, more than the king. So, Prothom Peshwa asile Balaji Biswanath. First Peshwa, he's a Balaji Vishwanath. He, in fact, undertook many successful military campaigns against the Mughal emperor. Okay, sir. Tarpisot, he was succeeded by Bajirao first. Cinema এখন বনিছিল নহয় নহয় জানো এর উপরে Bajirao first. যিজনক নানা সাহেব বুলি কয় তেওঁ বালাজী বাজিৰাও, এজনৰ নানা সাহেব বেলেগ আকৌ দেই। এই আমাৰ যিটো হেৰিয়ৰ মানে থাৰ্ড বেটল অফ পানিপটৰ ক্ষেত্ৰত মিলিটাৰী মানে কমান্ডিং was under Sadasiv Rao. মানে I think he was the king, if I am not wrong. Main মানে controlling was done by Balaji Bajirao, Nana Sahib. So Bajirao, yes sir, same person. So এইটোত মানে বহুত মানুহ মৰি গৈছিলে, সিহঁতৰ গোটেই কামাণ্ডাৰ চামাণ্ডাৰ চব মাৰি পেলাইছিলে আবদালি। মানে মাৰাঠাৰ হেৰিটো মানে there is a saying in history that 1761 war ensured that who will not rule India. কোনে ইণ্ডিয়া ৰুল কৰিব সেইটোতো তেতিয়া ডিচাইড হোৱা নাছিলে, বাট who will not rule India সেইটো ক্লিয়াৰ হৈ গৈছিল because মাৰাঠা পাৱাৰ was devastated. মাৰাঠাৰ ক্ষেত্ৰত there is two taxes which are generally asked with respect to Maratha Empire, Maratha administration, Sardeshmukhi and Chauth. Sardeshmukhi and Chauth, দুইটা difference to কি জানেন? Okay, who can tell me the difference between Sardeshmukhi and Chauth? These were two important taxes imposed by the Maratha administration.
জবটো 1/4 টেক্স ৰেভিনিউ আছিলে, বাট দেন স্বদেশমুখীটো জবটোতো কালেক্ট কৰিছিলে, এডিচনেলি 10% কালেক্ট কৰিছিলে, বিকজ স্বদেশমুখীটো মাৰাঠাসকলে কৈছিলে যে সেইটো তেওঁলোকৰ এনচেষ্ট্ৰেল লেণ্ড আছিলে, বাট বেলেগক সেটেল হ'ব দিছিলে তাত। So as কোনটো protector, বেছি আছিল ৰেট অফ টেক্সটো কোনটোত বেছি আছিল চথত বেছি আছিল স্বদেশমুখী স্বদেশমুখীত বেছি আছিল। স্বদেশমুখীটো মানে আউটসাইড দেয়াৰ ইনফ্লুৱেঞ্চ যিবিলাক এৰিয়া আছিল, মানে ডাইৰেক্ট ইনফ্লুৱেঞ্চ নাছিল যিবিলাকত। ডাইৰেক্ট ইনফ্লুৱেঞ্চ নাছিলে, বাট দেন তেওঁলোকে কৈছিলে যে স্বদেশমুখী এলেকা যিকেইটা সেইকেইটা তেওঁলোকৰ এনচেষ্ট্ৰেল লেণ্ড আছিলে বুলি কৈছিলে। সেইটোৱে সেইটোতো ক'বই তেনেকে। কথাটো হৈছে কি যে নিজৰ মানুহখিনিক অকণ কমকে টেক্স কৰিছিলে। চথ ৱাজ 1/6 আই থিংক না 10% আছিল নে কিবা এনেকুৱা আছিল ন? So chauth মানে আপোনাৰ 1/4 হ'ব লাগে স্যার, এক চৌথা টাইপ 1/4 হ'ব লাগে। 1/4 ইমান হেভি টেক্সেশন কেতিয়াও ব্ৰিটিছৰ আগতে কোনেও কৰা নাছিলে। আগতে 1/60 আছিলে। Let me check this. So 1/3 কৰিছিলে আলাউদ্দিন খিলজীয়ে কৰিছিলে নেকি? আলাউদ্দিনে কৰিছিলে এইটো 1/4 হয় আচ্ছা, চথ। স্যার, স্বদেশমুখী is 1/4 additional 10% tax levied upon collected chauth. স্বদেশমুখী Chauth and Sardeshmukhi actually were taxes collected in Maratha kingdom but in neighboring territories of Mughal Empire of Deccan and Deccan and এইটো Mughal Sultanate. Okay, Deccan আৰু বহুত বেলেগ বেলেগো আছিল নহয় ওচৰত। Chauth was 1/4 of the land revenue paid to the Marathas in order to avoid Maratha raids. Sardeshmukhi was an additional levy of 10% on those land which claimed as hereditary rights. So দুইটাই actually বাহিৰৰ ল্যান্ডৰ কাৰণে হয়। এটো 10% as a hereditary হেৰি আৰু এটো chauth to 1/4 of the land revenue. Outside the influence, sir. ডাইৰেক্ট বাহিৰৰ নামৰ বাহিৰৰ কাৰণে হয় দুইটাই। chauth to আপুনি ঠিকই কৈছে 1/4 হয় তো 25%. তাৰমানে sir, their people were like tax free মানে লৈছিলে তাতো নিজৰ হেৰিত এগ্ৰিকালচাৰ ইমান বেছি লোৱা নাছিলে চাগে। ডাইৰেক্ট মানে নিজৰ ডাইৰেক্ট ইনফ্লুৱেঞ্চ যিখিনি আছিল। আৰু মই ক'লো ন এইবিলাক চব কনফেডাৰেচি টাইপ আছিলে। চ' ধৰক গোৱালিয়ৰৰ ওচৰৰ এৰিয়া এটা, পুনেৰ ওচৰৰ এৰিয়া, তেনেকে এই বৰোদা চৰোদা এনেকে এইবিলাক গোটেই ৰিজনেলি আছিল ন ইনফ্লুৱেঞ্চ বিলাক। এনেকুৱা চেণ্টাৰ মানে পুনে যদিও হয় মাৰাঠা পাৱাৰৰ চেণ্টাৰ, বাট ইকুৱেলি বাকী কনফেডাৰেচি আছিলতো, মাৰাঠা কনফেডাৰেচি বুলি কয়। বেলেগ চেণ্টাৰ্ছ বিলাকতো মানে প্ৰমিনেণ্টলি ষ্ট্ৰং আছিল। আচ্ছা, তাৰপিছত another important power was the Jats. জাট বিলাক এইটো দিল্লীৰ ওচৰৰ এৰিয়াটো আৰু জানে ইম্পৰ্টেণ্ট ৰুলাৰ মানে who established the Jat state of Bharatpur, মানে যিটো ষ্টেট হয় সেইখনৰ নাম আছিল ভাৰতপুৰ। That was established by a ruler named Churaman. কিন্তু actually there is this famous ruler of Jat who is also known as Plateau of the Jat. কোন হয়? So সুৰজমল আছিলে নেকি? Surajmal, yeah. Surajmal. So পৰীক্ষাত এইটো আহে। Jat leader Surajmal was considered as Plateau of the Jat. Obviously বহুত intelligent আছিল চাগে, foresighted আছিল চাগে। শিখ বিলাকৰ ক্ষেত্ৰত যদি আমি চাওঁ, they were divided into 12 missals
সেইখিনি সময়ত মিছেলছ মানে অৰ্গেনাইজেশ্যন আৰু ছেপাৰেট তাৰ ভিতৰতে ইম্পৰ্টেণ্ট মিছেল যেনেকে ভাংগী বুলি এটা আছিলে, তাৰ পৰা ৰঞ্জিত সিং যিটোত আছিলে, ৰঞ্জিত সিং দ্য ফেমাছ শিখ ruler, he belonged to Sukar Chakya missile. Sukar Chakya. Sukar Chakya missile Ranjit Singh asile. তাৰপিছততো ব্ৰিটিছৰ লগত ট্ৰিটি কৰি পেলাই he was confined to that region only, but he controlled quite a big area. Modern Lahore, Sahor, এইবিলাক বহুত জেগাই আছিল। তাৰপিছত নেক্সট ইম্পৰ্টেণ্ট এৰিয়া মাইচৰ যিটো আমি পিছত সৰি মই অথনি ক'লো হায়দৰাবাদৰ পিছৰ ৰুলাৰ হায়দাৰ আলী নহয় দেই, মাইচৰৰ পিছৰ ৰুলাৰ হায়দাৰ আলী। Mysore was established by whom? Precursor to Mysore, there was a famous kingdom of medieval India. Can you name it? Mysore was a successor of which famous empire? বিজাপুৰ নেকি স্যাৰ? Bijapur or Vijayanagar? Vijayanagar. Vijayanagar Empire. It was a successor to Vijayanagar Empire. Pratham kotha. Second kotha hoise it was the dynasty that started it was the Udiyar dynasty. Ruler asile he samayot mane the first ruler was Chikka Raja Krishnadeva. Chikka Raja Krishnadeva. আৰু এই কি বিজয়নগৰ এম্পায়াৰটো কোনে এষ্টাব্লিছ কৰিছিল গম পাই নাই? দুজন ভায়েক ককায়েক আছিল যে হৰিহৰ এণ্ড বুক্কা, শুনিছেনে নামটো? হৰিহৰ এণ্ড বুক্কা। In 1336 they founded the Vijayanagar Empire. Generally, যাৰ কাৰণে আমি Mysore is so much famous, মানে military exploits ৰ কাৰণে, he was originally a petty officer in Mysore army, but because of its exploits in especially in arsenals, in fact French army training loss, he had exposure to French artillery, so that way he could excel in these regards, and his son obviously Tipu Sultan to his exploits to everyone knows as a military commander. আৰু মানে সেই সময়ত মানে Mysore was ahead of its time because the rulers they could think ahead of their times. মানে যিখিনি সেই সময়ত ইণ্ডিয়াৰ ৰুলাৰ্ছ বিলাকৰ কনভেনচনেল আইডিয়াজ আছিল যে খেতিৰ পৰা টেক্স ল'ব লাগে, লেণ্ডৰ পৰা টেক্স ল'ব লাগে, সিহঁতে তেতিয়াই বুজি পাইছিল যে এই ইউৰোপিয়ান কলনিজ বিলাক আহিছে, যে ইহঁতৰ মেইন সেইটো হৈছে ট্ৰেড, চ' ট্ৰেডত আমি টেক্স লগাব লাগিব। সেইটো কাৰণে ব্ৰিটিছ ৱেৰ কোৱাইট ব্ৰুটেল in opposing Hyder Ali because he could attack British where it hurt them the most. Actually প্ৰথমতে দেখিছিলে মোগল সুগলটো প্ৰথমতে পাত্তাই পোৱা নাছিলে, এইবিলাকে আহি পেলাই তলে তলে কিমান ডাঙৰ এষ্টাব্লিছমেণ্ট কৰি গ'ল, কিন্তু মাইচৰৰ টিপু চুলতানেহে সেইটো ধৰিব পাৰিছিল যে ওকে মানে ইহঁতি এনেকে এক্সপানশ্যন কৰি আছে, চ' আমিও এনেকে কিবা এটা কৰিব লাগিব। ইনফেক্ট ট্ৰী অফ লিবাৰ্টিও আফটাৰ ফ্ৰেঞ্চ ৰিভলিউশ্যন টিপু চুলতানে ট্ৰী অফ লিবাৰ্টিওটো পাতিছিল ন এতিয়া মাইচৰত।
প্ল্যান কৰিছিলে? তাৰপিছত আমি যেতিয়া ইউৰোপিয়ানছ বিলাকক চাওঁ, লাইক সেইটো সময়ত তেতিয়া পৰ্তুগীজ, লেট আছ লুক এট দ্য ইউৰোপিয়ানছ। ইয়াৰ বাহিৰেও সৰু সুৰা এৰিয়াজ আছিল, যেনেকে ধৰ কেৰেলা চেৰেলা এইবিলাকতো আছিল আমাৰ জামোৰিন এম্পায়াৰ, সেইবিলাক ইমান দৰকাৰ নাই আমাৰ অসমৰ কাৰণে। চ' ইউৰোপিয়ানছ বিলাকৰ এংগেজমেণ্টটো ইণ্ডিয়াৰ লগত ট্ৰেড ৰিলেটেডে আছিল। প্ৰথম আছিলে পৰ্তুগীজ বিলাক। চ' একচুৱেলি পৰ্তুগীজ ইয়ালৈ অহাৰ এগেইন ডেট ইজ লং ষ্টৰি। কনষ্টেণ্টিনোপল যেতিয়া ফল হৈছিলে, এইফালে টাৰ্কছ took over Constantinople. So that way they had to find another route. 1453 Constantinople fall হৈছিলে, and that changed world history. Actually Indian history change হৈ গৈছিলে এইটো কাৰণে, fall of Constantinople. এইটো মনত ৰাখিব, Constantinople. আজিকালি কনষ্টেণ্টিনোপলৰ নামটো কি? What is the contemporary name of Constantinople? স্যার এথেন্স হ'ব নেকি স্যার? কি হয়, কোনে ক'ব পাৰিব? স্যাৰ মিডল ইষ্টৰে হয়, খালি মোৰ নামটো মনলৈ অহা নাই এতিয়া। কি সুধিছে? ৱাশৰুম গৈছিলো তাৰমানে। কনষ্টেণ্টিনোপল, কনষ্টেণ্টিনোপল ইস্তানবুল। ইস্তানবুল আছে, যিটো তাতে এটা ফেমাছ ষ্ট্ৰেইট এটা আছে ইস্তানবুলৰ, আৰু এইফালে নামটো কি হয়? ষ্ট্ৰেইট অফ, মানে সেইটো পাৰ্ট ইস্তানবুলটো ইউৰোপত পৰি যায় ন, ইউৰোপ ফালে। এইফালে টাৰ্কিটো ইষ্টাৰ্ণ টাৰ্কি হৈ যায়, এইফালে ইউৰোপ মানে এছিয়া ফালে পৰে। ষ্ট্ৰেইট এটা আছে ফেমাছ, কি হয়? সাইডে এইটো জিব্ৰাল্টাৰ আছিলে, এইটো বসফৰাছটো আছিলে নেকি? বসফৰাছ নে জাৰ্ডানেলিছ আছিলে? এইফালে আহিলে লেফট সাইডে আমাৰ বসফৰাছে হ'ব লাগে। বসফৰাছ ইস্তানবুল। ন? বসফৰাছ। সি অফ মাৰ্মাৰা আছে এইখিনিতে, আৰু বসফৰাছ কানেক্টছ ব্লেক চি এণ্ড চি অফ মাৰ্মাৰা। আৰু ডাৰ্ডেনেলিছটো এইফালে ন, মানে জইনিং এটলান্টিক চাগে। এটলান্টিক নহয়, এজিয়ান চি। কিছুমান কাণ্ট্ৰিৰ লোকেশ্যন ইমান ধুনীয়া জেগাত নহয়। ইৰাণক একচুৱেলি USA বেয়া পোৱা কাৰণটো সেইটো। ইৰাণ ইজ so well located, then Turkey is also very well located. ভাল লিডাৰশ্বিপ পালেতো এইবিলাক কাণ্ট্ৰি কিবা হৈ গ'ল। ইৰাণৰ মানুহবিলাক বহুত চোকাটো। Iranians are very, very educated, very rich culture, no? স্যার প্ৰি 1970 ইৰাণৰ সিচুৱেশন was totally different. আজিকালি যেনেকুৱা স্যাৰ একদম কনজাৰভেটিজম। আমি এতিয়া কথা কোৱাই নাই, আমি এনচিয়েন্ট হিষ্ট্ৰীত যেতিয়া পঢ়ো, ইৰাণ ইট ৱাজ দ্য মানে কাইণ্ড অফ মানে হাব, মানে নলেজ হাব। আৰু গোটেই ইউৰোপৰ পৰা আহে মানুহ, এছিয়াৰ পৰা, চাইনাৰ পৰা যায় মানুহ। সেই মানে কেনেকে কালচাৰ বিলাক মানে নাইকিয়া কৰি দিয়ে, মানে বস্তু মানে just for the sake of মানে political control, you destroy a culture totally. বহুত progressive আছিল তো। Okay, so
পশুপালনৰ কি পঢ়িলে ভাল হ'ব? এইটো ফেজত প্ৰথম ফেজত এইটো ইকনমিক পলিচিটো আছিলে অবভিয়াছলি আমি ইকনমিটো পঢ়িছো দিছ ইজ মাৰ্কেণ্টাইলিজম ন মানে আইডিয়া ডেট your exports should be increased export earning বঢ়াব লাগে so এইটো কাৰণে মানে surplus collection was the target so ৰজা সজাক পটাই কৰি হলেও মানে they wanted trading মানে হেৰি আৰু trading relaxations First Portuguese governor কোন আছিলে? আলমিৰা বুলি First Portuguese governor আলমিৰা শুনিছে নাই? স্যার ফ্রান্সিসকো ডি আলমিৰা নে এনেকুৱা কিবা আছিলে আলমিৰা মইতো এইটো ক'ত শুনিছো জানে? कुछ कुछ होता है জনি লিভাৰ চাইছে নাই? এইবিলাকতো আপোনালোকৰ টাইমৰ নহয় আমাৰ টাইমৰ চিনেমা আছে Yes, sir. মনত পৰিছে এই বাস্কেটবল আলমিৰা কথা কয় ন হয় sir তাৰপিছত আৰু ডাচ বিলাকৰ ক্ষেত্ৰত one important battle that is important is battle of বিদাৰা বুলিও কয় বিদাৰা বুলিও কয় BEDARA it was fought took place between the Dutch and the British in ইয়াত হৈছিল বিদাৰা battle of বিদাৰাটো 1759 নাছিল জানো Yes, sir, 1759. বিদাৰা 1759 ন Yes, sir. 1759 আৰু এখন আছিলে বেটেল অফ ৱেণ্ডি ৱাছ বুলি ফ্ৰেন্সৰ লগত আছিলে নেকি এই দুখন বেটেল কিন্তু টাইমিংটো কেতিয়াবা মানে এনেকে ক্ৰনলজিটো পুটি দিয়ে এইটো 1760 একদম ওচৰে এইটো 1760 এইটো 1759 আৰু ৱেণ্ডি ৱাছ ইজ বিটুইন ব্ৰিটিছ এণ্ড ফ্ৰান্স এইটো ব্ৰিটিছ ভাৰ্চেছ ডাচ এইটো আছিলে ব্ৰিটিছ ভাৰ্চেছ ফ্ৰেঞ্চ এই দুখন যুদ্ধ ইম্পৰ্টেণ্ট হয় it actually established British above other মানে বাকি কিটা মানে ট্ৰেডিং কোম্পানিজৰ ওপৰত ব্ৰিটিছক লৈ গ'ল আৰু ব্ৰিটিছৰ যদি আমি ইনিচিয়েল পিৰিয়ডটো চাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে প্ৰথম ব্ৰিটিছৰ ক্ষেত্ৰত যদি ইনিচিয়েল কিছুমান ফেক্টছ যিবিলাক আমাৰ কুৱেশ্যন আহে যেনেকে 1600ত they came to India based on a charter granted by Queen Elizabeth তাৰপিছত immediately British আহিছিলে ইণ্ডিয়াত কেলে they wanted to trade on spice and black pepper জালুক মানে they wanted to store their basically meat ঠাণ্ডা বহুত দিন ষ্ট'ৰ কৰি ৰাখিব লাগে ন সিহঁতৰ ঠাণ্ডা খালিতো একো নহয় so এইবিলাক মছলা চছলা সেইটো কাৰণে লাগিছিল সিহঁতক একচুৱেলি তেওঁলোকৰ মেইন টাৰ্গেট আছিলে সাউথ ইষ্ট এছিয়া ইণ্ডোনেছিয়া মালয়েছিয়া স্পাইচ ট্ৰেড আৰু বাট মানে সেইটো কাৰণে এইফালে কেৰেলা কোষ্ট বা এইটো চাইডে য'ত মানে আমাৰ হেৰি বেছি হয় স্পাইচ প্লেণ্টেশ্যন বেছি হয় এইফালে slowly they started taking advantage of the situation and তাৰপিছত
Second fact, যিটোৰ ওপৰত question আহে, there was this British ambassador named William Hawkins. He brought a letter from British Emperor James I to the court of Dash. Akbar, Jahangir, Shah Jahan, Aurangzeb. কোন হয়? Sir, Jahangir. Correct. It was a question. আৰু Jahangir, obviously he could not predict what things will come in future. Immediately he granted 400 mansabs to this fellow. Mansab aru Zagir, it's a term associated with Mughal administration. Mansab and Zagir, basically they are ranks given to the soldiers or the যিখিনি officials থাকে, officers থাকে, the কি বুলি কয় এইটো টাৰ্ম এটা আছে নহয়, nobles. So এটা থাকে mansab, এটা জাগিৰ. mansabটো military rank হয়, জাগিৰটো political, মানে landed এটা area দিয়ে য'ৰ পৰা তেওঁলোকে tax collection কৰিব পাৰে আৰু sufficient amount of মানে সৈন্য আৰু ঘোঁৰা মেইনটেইন কৰিব লাগে. So mansabdar, জাগিৰদাৰ, so যিমান বেছি higher number থাকিব তাৰমানে your rank is higher. তিন নম্বৰ ফেক্টৰ has 1613 চনত British were given the right to open trading center at Surat. Suratত প্ৰথম ট্ৰেডিং চেণ্টাৰ খুলিছিল, ঠিক আছে। তাৰপিছত উইলিয়াম হকিংছ প্ৰথমতে আহিছিল, ছেকেণ্ডত কোন আহিছিলে? থমাছ ৰো। Thomas Roe came to India. Again, in the court of Jahangir. আৰু ইয়াৰ পিছত the trading ports were expanded. New factories were established at Agra, Ahmedabad, and Bharuch. Agra, Ahmedabad, and Bharuch. Bharuch মানে এইটো হেৰিয়তে গুজৰাটতে আছে। এইবিলাক সব মানে হেৰি হ'ল। তাৰপিছত হেৰিয়তো মাছুলিপট্টনমত, আমাৰ ইষ্ট কোষ্টত প্ৰথম ব্ৰিটিছৰ, ৱেষ্ট কোষ্টতটো চুৰাট, ইষ্ট কোষ্টত প্ৰথম ক'ত হেৰি কৰিছিলে, ইট ৱাজ ইন মাছুলিপট্টনম। এইটো 1613 নহয়, চুৰাটটো আই থিংক 1608 হয়। চুৰাট 1608 আছিল নেকি ন চাকলেন? চুৰাটটো 1608 নে 9 আছিলে। ফাৰ্ষ্ট ৰিপ্ৰেজেন্টেটিভ অফ চিনিয়ৰ কোম্পানী লেন্সেল চুৰাট। নহয় স্যাৰ, হয় চুৰাটটো 13তে আছিলে, 13তে আছিলে। 1613 হয় স্যাৰ, 13তে আছিলে। 8ত আৰু 9ত হেৰি আহিছিলে, উইলিয়াম হকিন্স 9ত আহিছিলে। মানে 1608ত তেওঁ পাইছিলেহি, বাট পৰ্তুগীজসকলে অকমান তাৰমানে হেৰি কৰি আছিলে, দিয়া নাছিলে তেওঁক আহিবলৈ। হেৰি পাইছিলেগে, কোৰ্ট পাইছিলেগে 1609। মোক দৰকাৰী কথাটো হৈছে কি, এইটো লাগে যে মাছুলিপট্টনমত আৰু চুৰাটত কোন ইয়াৰত হৈছিল এষ্টাব্লিছমেণ্ট? মাছুলিপট্টনম আৰু চুৰাট, these were the famous মানে হেৰি আৰু ট্ৰেডিং পোৰ্টছ। মাছুলিপট্টনমত 1611 বুলি পাইছো। Masulipattnam was 1611. Masulipattnam অন্ধ্ৰত আছে। ইয়া ভাস্বতী কওক। স্যাৰ 1611 চনত ট্ৰেডিং তেওঁলোকে আৰম্ভ কৰিছিলে আৰু 1616 চনত তেওঁলোকে ফেক্টৰী মাছুলিপট্টনমত এষ্টাব্লিছ কৰিছিলে নেকি? আচ্ছা। কিন্তু এইটো চুৰাটটো 1613 ন?
Sir, Suratটো মই পোৱা মতে বা জানিছিলো মতে যে সুৰতত তেওঁ হকিন্স যেতিয়া আহিছিলে তেওঁ মানে সাকসেসফুল নহলে তাতে এস্টাব্লিশ কৰিবৰ কাৰণে সেইটো কাৰণে প্ৰথমটো মাছুলিপট্টনম হিচাপে কনসিডাৰ কৰা হয় বুলি মই হেতুকে চাই আছিলো স্যার চেক কৰি আছিলো মই একবাৰ বিপিন চন্দ্ৰত চেক কৰিব লাগিব মই আজি নোট কৰি থওঁ আৰু কাইলৈ মই চেক কৰি পেলাই ফাইনেল এটা কিবা এটা কৰিম কোৱেশ্চন আহি যায় এইকেইটাৰ ওপৰত তাৰপিছত ইম্পৰ্টেণ্ট ইভেন্ট ৱাজ 1632 1632 ব্ৰিটিছে গোল্ডেন ফাৰমান লাভ কৰিছিলে গোল্ডেন ফাৰমান কি হৈছিলে সেই সময়ত সুলতান অফ গোলকণ্ডা বিজাপুৰ এইবিলাক নেইবাৰিং মাইসুৰ সিটি মানে হেৰি কিংডম আছিলে সো এইফালে ওয়েস্ট কোষ্টত মানে বিকজ সেই সময়ত ব্ৰিটিছৰ অপোনেন্ট ইণ্ডিয়াৰ কোনোবা পাৱাৰ নাছিল ব্ৰিটিছৰ প্ৰথম কথা আছিল তেওঁলোকৰ ইউৰোপিয়ানছ বিলাকৰ মাজত কেনেকৈ ডমিনেশ্যন ৰাখিব সো সেইটো ক্ষেত্ৰত দিস ওয়াজ দা পইণ্ট ওকে সো 1632 Golconda against it received golden farman Golconda দিছিলে মানে so farman মানে কি জানে নহয় it is a trade pass so you get certain exclusive right to do trade in a region okay important items exported by British in 18th century কি আছিল জানে মেইনলি টু স্পাইচ আছিলে আমি কৈছো স্পাইচেস তাৰ উপৰিও কটন সিল্ক ইন্ডিগো তাৰপিছত সল্ট পেটাৰ বুলি বস্তু এটা আছে সল্ট পেটাৰ তাৰপিছত টি এইটো চাইনা টাইনাৰ পৰা আনি পেলাই কৰিছিল চাগে আৰু স্লেভছ obviously স্লেভছও বোলে হৈছিলে ট্ৰেড সেইটো সময়ত ইণ্ডিয়াৰ পৰা কিছুমান গৈছিলতো এইবিলাক আমি দেখা পাওঁ আমাৰ নিউ হেৰিবিলাক এইবিলাক ফিজি চিজি এইবিলাকত লৈ গৈছিল ন ফিজি হওক ৱেষ্ট ইণ্ডিজ হওক এইবিলাকত লৈ গৈছিল এইকেইটা কুৱেশ্যন কেতিয়াবা আহি যায় যে which were the items of trade in 18th century British বা সেই প্ৰথম ফেজত কি কি আছিলে নয়ন কক So what about ivory and sir opium পাইছিলো sir কুমাৰ এইবিলাক নহয় পিছলে হয় opium trade to পিছত আহে opium trade to 19th century হয় okay sir আৰু ivory sir আইভৰি তেতিয়ালৈকে কিয় নহয় জানে কাৰণ ব্ৰিটিছ ৱে কনচেন্ট্ৰেটেড অন দ্য কোষ্ট সো আইভৰি হ'বলৈ হ'লে জংঘলত সোমাব লাগিব ন হাতী হয় চাতি জংঘলত ন এতিয়ালৈকে আমি ইণ্টেৰিয়ৰ ব্ৰিটিছে সোমোৱা নাই ইণ্ডিয়াত they were now concentrated only in the coast so they were not political power yet na হয় sir okay sir clear ডেনিশ বিলাকৰ কাৰণে এটা মানে ইম্পৰ্টেন্ট চেণ্টাৰ্ছ ৱেৰ যেটো আছিলে ট্ৰেংকুইবাৰ বুলি আৰু সেকেন্ড আছিলে শ্ৰীৰামপুৰ ট্ৰেংকুইবাৰ ইন তামিলনাডু শ্ৰীৰামপুৰ ইন ৱেষ্ট বেংগল ঠিক আছে তাৰপিছত ফ্ৰেঞ্চৰ obviously আটাইতকৈ বেছি চেলেঞ্জ দিছিল ব্ৰিটিছক ফ্ৰান্সে and they were the last to come to India. They came to India in the year 1664 and
ফ্ৰেঞ্চ মিনিষ্টাৰ কোলবাৰ্ট বুলি এজন মিনিষ্টাৰ আছিল, তেওঁ এনকাৰেজ কৰিছিলে। They had important trading centers at Masulipatam in Andhra Pradesh, then Pondicherry, and Chandarnagar in Bengal. ব্ৰিটিছে যে নিজকে ইয়াতে ছুপাৰ পাৱাৰ হিচাপে এষ্টাব্লিছ কৰিব পাৰিছিল, সেইটোৰ ক্ষেত্ৰত মানে ইম্পৰ্টেণ্ট ৱাৰ্ছ কিছুমান ফাইট কৰিছিল। আমিতো দুখনৰ কথা ক'লোৱে, ৱেণ্ডি ৱাছ উইথ ফ্ৰেঞ্চ 1860, বিদাৰা উইথ ডাচ, আৰু তাৰ লগতে আৰু মই এটা কথা কৈছো যে ফ্ৰেঞ্চ ৱেৰ দ্য ষ্ট্ৰংগেষ্ট ৰাইভেলছ। চ' ফ্ৰান্সক ডিফিট কৰিবলৈ কাৰ্নেটিক ৱাৰ্ছ ৱেৰ ফট। কাৰ্নেটিক ৱাৰ্ছ, কেইখন কাৰ্নেটিক ৱাৰ হৈছিল? 3খন, ফাৰ্ষ্ট, ছেকেণ্ড এণ্ড থাৰ্ড। চ' কাৰ্নেটিক ৱাৰ, it was actually associated with British and French rivalry in Europe. ইউৰোপত যেতিয়ালৈকে সেইটো সময়ত যুদ্ধ চলি আছিল, ইয়াতো ইণ্ডিয়াতো they fought. তাৰপিছত তাত যেতিয়া ঠাণ্ডা হয়, ইয়াতো ঠাণ্ডা হয়, ঠিক আছে। এই কাৰ্নেটিক ৱাৰতে মানে নিজৰ কেপাচিটি দেখাই পেলাই ৰবাৰ্ট ক্লাইভ rose to prominence. That is how he led the British in the Battle of Plassey. এটা টাৰ্ম পাব এগেইন, দস্তক বুলি। দস্তক কি হয়? এগেইন ইট ইজ লাইক এ যেটো আমি গোল্ডেন ফাৰমান কৈছিলো, সামথিং লাইক দ্যাট অনলি। ইটস এ ট্ৰেড পাছ। দস্তকৰ মিসইউজ কৰাৰ কথা কয়। দস্তক বেসিক্যালি ইজ ফৰ মানে ট্ৰেড ৰাইটস only for the company goods, not for individual goods. But এইবিলাক মানে কি কৰে, কোম্পানী সার্ভেন্টস বিলাকে নিজৰ প্ৰাইভেট ট্ৰেডৰ কাৰণে they use it. So that was misused. It was one of the prominent issues during that period. So as the British became the prominent power after having defeated the French, মানে থাৰ্ড কাৰ্নেটিক ৱাৰ to 1758 পৰা 63 মানে এফালে it was going on along with the European war, আৰু এফালে মানে Battle of Plassey was also like, it was actually a foregone conclusion. Plassey to actually যুদ্ধ হোৱা নাছিল, গম পাই চাগে। Plassey আগতে it was a surrender before the war had actually begun, because there was an underhand agreement between the military commander of Sirajuddola and the British. So it was just a mere conclusion, formality আছিল। কিন্তু ইম্পেক্টটো বহুত ডাঙৰ ইম্পেক্ট আছিল যে ব্ৰিটিছ became the মানে it became the supreme power of Bengal, and that is how that laid the path of British imperialism in India. Important মানুহ কেইটামান নাম জানিব লাগে। মীর বখশি, মীর জাফর, রায় দুর্লভ, মানিক চন্দ, অমি চন্দ, এইবিলাক মানে they actually made an agreement with the British that they will secretly help them win the war. এটোৱে হল। So ইয়াৰ পিছত মীর জাফর became the new Nawab of Bengal, but he was mainly in name. He had to give lots of privileges to the British, পইচা পাতিও দিলে,
কিছুমান ফেচিলিটিজও দিলে হয় না এটা টাৰ্ম পাওঁ বেংগলত সেইটো সময়ত ইউজ হয় গুমস্থা গুমস্থা মানে কি জানে নাই These are the Indian agents of British East India Company. Who actually played a big role in exploitation of the local population. এবার টার্ম বিলাকত আহিছে গুমস্থা what is it তাৰপিছত লাহে লাহে ব্ৰিটিছৰ আৰু মীৰ জাফাৰৰ মাজত ডিফাৰেন্সেছ আহিলে দেন মীৰ জাফাৰ along with হেৰি নৱাব নৱাব আবাদ আৰু Mughal Emperor Shah Alam they formed an alliance and যুদ্ধ এখন হ'ল 1764ত কি যুদ্ধ আছিল বক্সাৰ সুজাউদ্দৌলা আৱাধৰ যিজন নৱাব আছিলে সুজাউদ্দৌলা আৰু Mughal Emperor Shah Alam II and Mir Jafar. But it was convincingly defeated by the company, and that is how the Treaty of ইয়াৰ ৰিজাল্টটো কি হ'ল এই বাক্সাৰৰ ৰিজাল্টটো আছিলে Treaty of Allahabad. So it was signed, so that way the final nail was hit in the coffin of Mughal Emperor. মানে Mughal agree কৰিলে যে Britain will have the permission to issue currencies. They will have to submit to they will have to pay, Mughal Emperor will pay some amount to the company regularly. So it actually ended the rivalry between the Nawab of Bengal and the British, and it became completely subordinated to the company. তাৰপিছত to 1765 পৰা 1773 আমি পঢ়িছো এইখিনি সেইটো phase, that was a total phase of misrule, corruption, মানে পুৰা exploitation মানে বেটেল অফ বাক্সাৰ হোৱাৰ পৰা ব্ৰিটিছৰ যিটো আগতে প্ৰবলেম কি আছিলে the problem was financing যে যিটো আমাৰ do you know what is the meaning of the term bullion মানে কি জানেনে bullion মানে হৈছে your gold and silvers your the amount of gold and silver you have with you. So agote trade koribole to gold and silver dibo laga hoisil. So balance of trade was favoring India. So there was a huge drain of wealth from Britain to India to sustain the India trade. Kintu jetia Bengal pai gol, that problem was solved. Now the Indian trade could be financed through Indian money. That's right. Why? Because Britain got the Diwani rights of Bengal. Diwani মানে taxation power to পোৱা আৰু যেটো মানে আৰু এটা যেটো মানে মানে যেটো কি কয় এটো পলিটিক্যাল বা পুলিচিং পাৱাৰটো বা ক্ৰিমিনাল পাৱাৰটো থকাটো কি বুলি কয় diwani and নিজামত ন Yes, sir, Nizamat. Nizamat power থাকে. So Britain became both the Nizam and the Diwan of Bengal after Battle of Buxar. So here to attack significance was that they could finance the Indian trade through the local revenue, and that is how a drain of wealth or kind of reverse we got. Battle of Buxar episode Bengal নহয় Awadh আৰু Mughal Emperor. Just imagine the area that was under British influence. So it was the most important battle. In fact, their status both as an economic power and political power arose only because of Battle of Buxar. Battle of Plassey gave them a foothold in Bengal, but Battle of Buxar
established them as the preeminent power of North India. Whole of India no today, North India. Because remember, the Marathas were still there, the Nizams of Hyderabad were still there, and the Mysore's, the Hyder Ali in Mysore was quite prominent. So South thought they were not gaining much as a political power, but North India, they were the prominent power. পৰ্টুগিজ বিলাক ইমান মানে বিৰাট গুণ্ডা টাইপ আছিল পৰ্টুগিজ বিলাকে, কিন্তু কপাৰ দি পেলাই সোণ ৰূপটো কপাৰ দি পেলাইও ট্ৰেড কৰিছিলে কিছুমান বস্তু ল'বলৈ। আৰু মানে দুটা ট্ৰেড পোৰ্ট আপোনালোকে দেখা পাবই চবতে, যে এটা চুৰাট, এটা মাছুলিপট্টনম। That was used by everybody. So এইবিলাক actually বহুত highly developed areas হ'ল পিছলে, because it had exposure to world markets from a very long time back. আচ্ছা, এইটো নামটো মই নিদিলো, জন Sarman. He is the person who got Dastak, যেটো Dastak মিসইউজৰ কথা কৈছিলো যে, Dastak from Farooq Shir, এসময়ৰ যিজন মোগল এম্পায়াৰ আছিল Farooq Shir. Who got Dastak from Farooq Shir আহিলে জন Sarman. Acha, কেইটামান statement, I will give you certain statements from questions which can be useful. Nadir Shah invaded India in 1739 during the reign of Muhammad Shah. Is it correct? Nadir Shah Muhammad Shah's time at 1739 invaded India. Is it correct? It's a correct statement. Yes. 2 নম্বৰ কথা, সেই সময়ত যিখন যুদ্ধ ফাইট কৰিছিল নাদিৰ শাহে against the Mughals, it was the Battle of Karnal. Battle of Karnal, Nadir Shah versus the Mughals. Nadir Shah had no intention of staying in India. He was always like, it was a pit stop. আৰু এটা মানুহ, মই এটা গুমাস্তাজ কথা কৈছো, গুমাস্তাজ ইণ্ডিয়ান এজেন্ট অফ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী, আৰু এটা নাম লিখি লওক, মিৰাচিদাৰ. Who it is? These were designated revenue payer to the state.
আচ্ছা তোমালোকে এটা এৰেঞ্জ কৰিব হা পৰ্তুগীজ number A number B is French number C is British number D is Dutch. So what is the order or sequence of their arrival? Sequence to ki hobo? Correct sequence of their arrival. Who are the first? So ADCB. Portuguese, তাৰপিছত Dutch, তাৰপিছত British, তাৰপিছত French. মনত ৰাখিব এইটো। এইটো again এইটো question আহে। Portuguese পিছত Dutch, তাৰপিছতহে British দেই। পৰ্তুগীজ বিলাক মানে fearsome আছিলে। বিশেষকে সাগৰত their use of মানে ফায়াৰ পাৱাৰ was হেৰি গুণ্ডা টাইপ আছে। পৰ্তুগীজে এটা টেক্স লৈছিলে কাৰ্টাজ বুলি। এইটো চিকিউৰিটি টেক্স মানে they were the original pirates of Indian Ocean. Was it a statement called the British gained Diwani rights in Bengal after the Battle of Buxar? Will it be correct or wrong? Correct. কারণ মানে মোগল এম্পায়াৰে দিৱানী ৰাইট দিছিল বেটল অফ বাক্সাৰ পিছত কাৰণ 1757 যেটো জিকিছিলে তেতিয়া মানে লেজিটিমাইজ হোৱা নাছিল তেওঁলোকৰ ভিক্টৰীটো মোগল ওয়াজ ষ্টিল देयर মোগল এম্পায়াৰ মানে they were like a usurpers to the throne সেইটো কাৰণে মীৰ জাফৰক আনি পেলাই প্লেস কৰিলে এন্ড তেওঁলোকৰ তেতিয়াও ইন্টাৰেষ্ট আছিল যে কেনেকে আমি দাস্তাকটো কন্টিনিউ কৰি ৰাখি পেলাই আমাৰ মানে উই ষ্টে ৰিচ প্ৰথমতে যদিও they were interested in spices but by late 18th century late 17th century they started gaining interest more in cotton exports Britain started as a target to spice cotton became quite lucrative in western markets so cotton or poti attraction to both base asile Third Battle of Panipator সময়ত কিন্তু both Britain as well as the Sikh power was still dominant there in that region. So they remained neutral. They did not take side with either Marathas or Ahmed Sahib Jali. কেতিয়াবা আহে এইটো ইম্পৰ্টেণ্ট হয় যোৱা বছৰ নিউজত আছিলে Treaty of Amritsar. It was signed between Charles Metcalfe, the governor of East India Company, and Ranjit Singh, the ruler of Punjab. Actually, এইটো সময়ত মানে there was the fear of Napoleon. Napoleon's fear was real because Napoleon এফালে আহি Egypt পাইছিলগে তো so there was a real threat that Napoleon will invade India. So সেইটো কাৰণে এই treaty-টো actually materialize হৈছিল কোন treaty আছিল মই
It again world history party Tilsit বুলি এখন treaty আছিল মানে between France and Russia and Prussia. Prussia was মানে former name of Germany was Prussia. So Prussia, Russia আৰু France মাজত sign হৈছিলে, and it was in early 1800 মানে early 19th century, and Russia India le invade kora, France invade kora, it was a real threat. Actually Tibetor লগত আমাৰ যেটো relation হৈছিল, আমি যে যেটো মানে পিছতো আমি young husbands expedition শুনিছে চাগে ভাল হিষ্ট্ৰী পঢ়োতে, টিবেটলে ৰবাৰ্ট কি ইয়াৰ নাম কি আছিল, কাৰ্জনৰ সময়টো পঠিয়াইছিলে মানুহ। So এইবিলাক basically to ensure that Indian frontier is secured from invasion of Russia and France. So that is how the relation with the neighboring states were formulated, and that has continued. That's legacy has continued. Still our relation with Bhutan, Nepal, relation with Afghanistan is directed or is based on British যেটো policy আছে। মানে বাফাৰ টাইপ আমি ট্ৰিট কৰো ন। ঠিক আছে। স্যার কোন তিনটা কান্ট্রি কলে স্যার? রাশিয়া এন্ড স্যার ফ্ৰান্স। ওকে সেইটো সময়ত আৰ্লি 19th century ৱৰ্ল্ড পলিটিক্স যেটো আছিলে, গ্ৰেট গেম বুলি কয় সেইখিনিক, সেইটো এই সময়ৰ যেটো জিঅ' পলিটিক্স আছে, অৰিজিনেল গ্ৰেট গেম between British and these players. আমাদের ব্রিটিশ ভার্সেস মানে এটা এলায়েন্স আছিল স্যার, রাশিয়া আর ফ্রান্স। Prussia, Russia, France, or France was the মানে it was the cavalier at moment. Under Napoleon, France was like it was running away with Europe. There continental system বুলি এটা সিস্টেমও ওলাইছিলে, মানে ফ্ৰান্সে নেপোলিয়নৰ সময়ত এইটো এনচিঅৰ কৰিছিল যে মানে বেলেগ কান্ট্ৰি কোনেও বেলেগত ট্ৰেড কৰিব নোৱাৰে, থ্ৰু ফ্ৰান্সে দিয়ে কৰিব লাগিব। British was finding it really difficult to sustain their position. এটো কাৰণে চলে বলে কৌশলে নেপোলিয়নক বধিলে ন। ওকে স্যার। নেপোলিয়ন চিনেমা চালে নেকি বলে? নাই স্যার, চোৱা নাই। চাব লাগিছিলে। চাব লাগিব স্যার পিছত। ফিক্সৰ স্যার আহিয়ে যাব চাগে আফটাৰ আই থিংক 5-6 months। আগতে আহিব চাগে, এতিয়াতো OTT-ত অহা নাই নেকি এইটো? আহিলে আছে নেকি স্যার নেপোলিয়ন? ৰেন্ট কৰিব পাৰি, ৰেন্ট কৰিব লাগে। এইটো একদম ফাল্টু কৰিছিলে। এমাজনতো এইবিলাকে বৰবাদ কৰি পেলাইছে স্যাৰ। এমাজন প্ৰাইমৰ সাবস্ক্ৰিপশন আপুনি লওক, তাৰপিছত আকৌ চিনেমা চাব হলে ৰেন্ট কৰিব লাগে। ইটস এবসলিউটলি ফানি। মই এখন নাই চাই থকা অপেনহাইমাৰখন। হয় স্যার, চাবই পৰা নাই। Okay, so this is the basic মানে সেই 18th century ওপৰত এইখিনি আইডিয়াতে আমি হেৰি কৰিম। আমি no doubt আমি ব্ৰিটিছৰ যিখিনি ৱাৰ হৈছিল, ব্ৰিটিছে ফাইট কৰিছিল উইথ ইণ্ডিয়ান পাৱাৰ্স, সেইবিলাক আহিব। কিন্তু ইয়াতে আমি আপোনালোকৰ এইকেইটাৰ ওপৰত কুৱেশ্যন আহিব পাৰে যে কোনকেইখন ৱাৰ was fought between Britain and other trading partners, like say ৱেণ্ডি ৱাছৰ কথা কলো, বিদাৰৰ কথা কলো, আৰু এখন চিনচুৰা বুলি এখনো আছিলে, বেটেল অফ চিনচুৰা। এখনো ফ্ৰান্সৰ লগতে হৈছিলে, ব্ৰিটেইন আৰু ফ্ৰান্স, ইফ আই এম নট ৰং। তাৰ পৰা কাৰ্নেটিক ৱাৰ্ছ কেইখনৰ কথা কলো, তাৰ পৰা কিছুমান ইম্পৰ্টেণ্ট কেৰেক্টাৰ্ছৰ কথা কলো। এজনৰ কথা নকলোৱে ন, ডাঙৰ ফ্ৰেঞ্চ জেনেৰেল ডুপ্লে। He was the actual pioneer of the divide and rule thing. যেটো divide and rule policy, সেইটো ইণ্ডিয়াত ডুপ্লে আনা আচলতে। মানে সেই সময়ত মানে হেৰি যিবিলাক সাউথ ইণ্ডিয়াৰ সৰু সৰু কিংডম বিলাকৰ মাজত এনেকে কৰি interfere in the local politics, you gain a foothold
enemy এটা দেখাই পেলাই মানে you tend to gain allegiance, affinity of the ruler, and that is how you try to shape the policy of the state. So এইবিলাক tactics মানে these were past masters মানে. British colonialism যিটো phase of British colonialism. আচ্ছা এইটোক আমি কৰিম, আমি লাঞ্চ ডিনাৰটো কৰি লওঁ নেকি ন? Let's have Okay, some, sir. and then I'll join you. Okay, sir.
Yeah, welcome back. Are you ready? Are you ready? Yes, sir. Yes, sir. Okay. So, দুটা কথা এই ব্ৰিটিছে প্ৰথমতে ক'ত পাৰ্মানেণ্ট ফেক্টৰী সেটেল হেৰি কৰিছিল এই বস্তুটো এনসাৰ সুৰতে লিখিব যদি সুৰত আৰু মাছলিপট্টনম থাকে ন still সুৰত is the safer option মানে সেইটো মই চালো ডিউ টু পৰ্তুগিজ ইন্ট্ৰিগ মানে এষ্টাব্লিছ কৰিব পৰা নাছিলে সেইটো এনসাৰ হিচাপে দুটা তিনিটা জেগাত দেখিলো সুৰত বুলিয়ে দিয়ে প্ৰথম আপোনালোকে বেলেগ ক'ৰবাত পাইছে নেকি প্ৰথম ফেক্টৰী হিচাপে বুলি ক'লে মাছলিপট্টনম দিয়া পাইছে নেকি ক'ৰবাত মোৰ তাতে এতিয়া মই এইকেইটাখন নাপালো মানে আছিলে ক'ৰবাত সোমাই আছে এই বিপিন চন্দ্ৰৰ যিখন সৰু কিতাপখন আছে ন ইণ্ডিয়াজ ষ্ট্ৰাগল ফৰ ইণ্ডিপেণ্ডেন্স তাতে সেই এটা ষ্টাৰ্টিং চেপ্টাৰটো বৰ বঢ়িয়া তাতে আছিল কিতাপখন চাই পেলাই তাৰপৰা ক'ব পাৰিলে ভাল আছিলে আছে নেকি কাৰোবাৰ তাত সেইখন কিতাপ বিপিন চন্দ্ৰৰ সৰু মডাৰ্ণ ইণ্ডিয়া কিতাপখন আগৰ যিখন NCERT আছিলে স্যাৰ স্পেক্ট্ৰামত এটা পাইছো স্পেক্ট্ৰামখনতো সেই বিপিন চন্দ্ৰৰ পৰাই উঠোৱা তাত কি কৈছে স্যাৰ তাত কৈছে যে 1609ত জাহাংগীৰৰ হেৰিয়াত কেপ্টেইন হকিন্স আহি পায় তো তেতিয়া তেওঁ সুৰতত ফেক্টৰী এষ্টাব্লিছ কৰিব ট্ৰাই কৰিছিলে বাট সাকচিড নকৰিলে কিন্তু 1611ৰ পৰা তেওঁলোকে ট্ৰেডিং ষ্টাৰ্ট কৰে মাছলিপট্টনমত কিন্তু 1612ত কেপ্টেইন থমাছ বেষ্টে ডিফিট কৰিলে পৰ্তুগিজক ইন দি Sea of Surat and then impressed Jahangir granted a permission to the English in early 1613 to establish a factory at Surat under Thomas Ellsworth. তাৰপিছত 1616ত স্যাৰ এষ্টাব্লিছ কৰিছে মাছলিপট্টনম ওকে মই গম পালো কথা মানে মাছলিপট্টনমত যদিও পাৰিছিল বাট প্ৰপাৰলি মানে ট্ৰেডিং পট ডিপট চিপট দি মানে প্ৰপাৰ ফৰ্টিফাইড নহলেও এটা ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰপাৰলি বিল্ড কৰি প্ৰথম সুৰততে কৰিছিলে মানে সুৰতে দিব গম পাইছে কথাটো সেইটোৱে কৈছে হয় স্যাৰ So first, sir, training center to Surat hoy sir. That is the conclusion. So, যেতিয়া আমি ব্ৰিটিছ কলনিয়েলিজিম পঢ়ো মানে প্ৰথম ফেজটোতো দে ৱে দে মাৰ্কেণ্টাইলিষ্ট পাৱাৰ so their main intention was to maximize their revenue so that could be again invested in the trade and commerce of India. So সেইটো ক্ষেত্ৰত their মানে political যিটো policy আছিল বা economic policy আছিল social policy they all were directed towards that. So আমি সেই সময়ত খুব বেছি প্ৰথম ফেজত মানে এটা প্ৰথম ফেজটো মানে say 1757 পৰা 1813 এই ফেজটোত আমি খুব বেছি তেওঁলোকৰ ইন্টাৰভেনশন নেদেখো ইণ্ডিয়ান সোসাইটিত বিকজ তেওঁলোকৰ পাৰপাসটো ওপৰে থাকি সলভ হৈ গৈছিল বিকজ এটু সময়ত তেওঁলোকে ইণ্ডিয়াখন মাৰ্কেট হিচাপে চোৱা নাছিলে ইণ্ডিয়াখনক তেওঁলোকে মানে এটা ট্ৰেডিং ষ্টেচন হিচাপে চাইছিলে ইণ্ডিয়াৰ পৰা গুডছ নি বাহিৰত সেল কৰিব লাগে যেতিয়া ইণ্ডিয়াখন মাৰ্কেট হিচাপে চাবলৈ ললে তেতিয়াহে ইণ্ডিয়ান সোশিয়েল সিস্টেমত বা ইণ্ডিয়ান সোসাইটিৰ ইন্টাৰভেনশনটো বেছি হ'ল ঠিক আছে সো যেটো আমি ইম্পেৰিয়েলিজম বুলি কওঁ এটো এটা ইম্পেৰিয়েলিজমটো এটা কি হয় এটো এটা ইজ এ পলিটিক্যাল এন্ড ইকোনমিক সিস্টেম both political or economic system থাকে যত মানে there is the country which is controlling is called the metropole আৰু যাক exploit কৰি আছে that is called the colony so the relationship is such that it results in strengthening of metropole and weakening of the colony ঠিক আছে সো এই বস্তুটো এই ট্রেন্ডটো আমি থ্ৰু আউট ব্রিটিশ রুল দেখা পাওঁ কিন্তু the nature of the rule changes based on the needs of the metropole
এইটো ফেজটো আমাৰ মাৰ্কেণ্টাইলিষ্ট ফেজ হয়। তাৰ পৰা 1813 পৰা 1858 লৈকে এইটো ফেজটো কওঁ আমি ইণ্ডাষ্ট্ৰিয়েল কেপিটেলিষ্ট ফেজ। ইণ্ডাষ্ট্ৰিয়েল কেপিটেলিষ্ট ফেজ মানে এইটো ফেজত it was allowed for other Europeans, other Britishers to come to India and invest in India. So free trader idea to one. It is basically talking about the idea of free trade. Anyone, not let alone the British East India Company, anyone from Britain could come and invest in India and gain out of their relation with India. আৰু যেটো মানে post 1858 onwards, মানে post 1858 till independence. The nature of relationship was financial capitalism. মানে পইচা আহা আৰম্ভ কৰিলে মানুহতকৈ বেছি পইচা. So money used to come, it got invested here, and the return used to go outside. Okay. So আমাৰ যেটো প্ৰথম ফেজ মানে মাৰ্কেণ্টাইলিষ্ট ফেজ, সেইটো সময়তটো মেইন ব্ৰিটিছৰ এইমটো আছিলে কি? যে এইমটো আছিলে যাতে stop the flow of bullions into India. India to বহুত বেছি আগতে balance of trade was favoring India. মই কৈছে British কাইলৈ যদি এটা statement পায় যে when Britain came to India in the initial phase there was a positive balance of trade in favor of India. It is correct. In fact, সেইটো কাৰণে ৰজা মহাৰাজা বিলাকে support কৰিছিল because they accumulated lots and lots of gold and silver. But then with annexation, with their political ambitions growing, they tried to make the trade mainly local based বা locally financing কৰাৰ ফালে গ'ল. So এইটো ক্ষেত্ৰত আমি যেতিয়া প্ৰথম যিজন important ruler or leader of Britain East India Company Robert Cliveৰ কথা চাওঁ, তেওঁৰ tenure to 1765 পৰা 67 লৈকে আছিলে. So মানে his greatest achievement was the Battle of Buxar. No doubt Battle of Plassey was important, but military victory ক্ষেত্ৰত Battle of Buxar was important, and more importantly he did not annex Awadh with Bengal. It was very easy on him ki Awadh Bengal সোমাই লব পাৰিলে হয়, কিন্তু the idea of ring fence policy এটুক কয় যে আপোনাৰ যেটো core area of interest তাৰ কাষে কাষে এটা to create a ring of powers with influence, and it will act as your buffer. So Awadh acted as a buffer for Bengal. Bengal is where British money came from, and Awadh was the buffer state. So unnecessarily annex কৰিলোৱা নাছিলে because intention was to maximize trade revenue. So politically ৰজা হ'বলৈ তেতিয়াও priority was trade. So সেইটো কাৰণে political policy was ring fence. তাৰপিছত আহে Lord Vedelst 1767 পৰা 69 লৈ। তেওঁৰ সময়ত ফাৰ্ষ্ট এংলো-মাইচুৰ ৱাৰ, এইটো কাৰণে ইম্পৰ্টেণ্ট হয়, ফাৰ্ষ্ট এংলো-মাইচুৰ ৱাৰ। পৰা 69 তেওঁৰ ফেজটোতে হৈছিলে। So between Hyder Ali, এইফালে Hyder Ali and the British. So এইটোত ব্ৰিটিছে মানে সেই সময়ত কি জানে নাই, পলিটিক্সটো এনেকুৱা আছিলে, এইফালে আছিলে মাৰাঠাছ, এইখিনিত আছিলে মাইচুৰ,
এইখিনিত আছিলে নিজাম অফ হায়দৰাবাদ সো যেতিয়াই ব্ৰিটিছে ইহঁতৰ লগত লাগে তেতিয়া ব্ৰিটিছে এইটো এনচিয়ৰ কৰে যে এই দুটা পাৰ্টি ব্ৰিটিছৰ লগত আহে বা এটলিষ্ট নিউট্ৰেল থাকে জেনাৰেলি দে কেম উইথ ব্ৰিটিছ বিকজ নিজৰ মাজততো যুদ্ধ আছিলে সো দে কেম উইথ ব্ৰিটিছ এণ্ড মানে ফৰ্ম এন এলায়েন্স টু ফাইট মাইচুৰ তাৰপিছত যেতিয়া মাৰাঠাক ছাপ্ৰেছ কৰে তেতিয়া তেওঁ এনচিয়ৰ কৰে যে মাইচুৰ এণ্ড নিজাম ষ্টেট এৱে So it was tactically quite strong and how they handled it and local leaders ইহঁতৰ নিজৰ ইন্টাৰেষ্ট বিলাকে ইমান হেৰি আছিলে যে they could not see the big picture. But this war also was the greatest achievement of Hyder Ali because result was that Hyder Ali actually was in a better position. যদিও পুৰা victory outright victory নাছিলে. There was the treaty signed between Britain and Hyder Ali. So yate Hyder Ali was successful in taking the support of Marathas in the war, and that is how British could not actually tackle the alliance of Marathas and Mysore. যদিও প্ৰথমতে মাৰাঠা নিজামক লৈ পেলাই ব্ৰিটিছ আহিছিল Mysore was মই কৈছিলো Mysore rulers Hyder Ali they were quite they had the similar ideas with European powers. So সেইটো কাৰণে Mysore tackle কৰোঁতে বহুত দিগদাৰ হৈছিলে কিন্তু ইয়াৰ পিছত কি কৰিলে ব্ৰিটেইনে ভাবিলে যে নাই এতিয়া মাৰাঠাক প্ৰথমতে ছাপ্ৰেছ কৰি লওঁ তাৰপিছত মাইচুৰৰ তাত চাম তো ৱাৰেন হাষ্টিংছ যেতিয়া আহিলে ৱাৰেন হাষ্টিংছ কেতিয়া আহিলে 1772 ৰ পৰা 85 লৈ ৱাৰেন হাষ্টিংছ স্ক্ৰীনখন দেখা নাই স্ক্ৰীনটো দেখা নাই নেকি প্ৰেজেন্ট লিখি আছে সেইটো বেলেগে দেখা পাইছে নেকি ৱাৰেন হাষ্টিংছটো দেখা নাই নেকি এইটো আছে স্যাৰ ৱাৰেন হাষ্টিংছ দেখা আছে মোৰ প্ৰবলেম নাই shut down restart সো আপুনি যে কৈছিলে ফাৰ্ষ্ট বেটল তাতে স্যাৰ কোনখন ট্ৰেটি সাইন হৈছিলে স্যাৰ হায়দৰ আলী আৰু এইটো প্ৰথম ট্ৰিটিটো হেৰি হেৰি হয় এইটো ট্ৰিটি অফ মাইচৰে আছিল নেকি ট্ৰিটি অফ মাইচৰে আছিল চাগে First to Treaty of Madras asle. Madras, yeah, Madras, because Hyder Ali seized Madras and forced British to come to an agreement actually. প্ৰথম ট্ৰিটি অফ মাদ্ৰাছ বাট মনত নাৰাখিব মই সেইটো কাৰণে কোৱা নাই কাৰণ মনত নাথাকিব একদম যিবিলাক বহুত ইম্পৰ্টেণ্ট ট্ৰিটি সেইকেইটাহে কম ওকে স্যাৰ মানে ট্ৰেণ্ডটো মনত ৰাখক যে ব্ৰিটেইনে প্ৰথমতে দে ট্ৰাইড টু ছাপ্ৰেছ মাইচুৰ by aligning with Marathas and Nizam, but they could not do it. British could not do it because Mysore was able to take Maratha to its side, and Madras British was not strong in South India. Yeah, number takok. Sir, মই লেট কে জয়েন কৰিলো কাৰণে ফলো কৰিবলৈ অকমান দিগদাৰ হৈছে স্যাৰ কোনখিনিৰ পৰা পঢ়াইছে মানে ব্ৰিটিছে মানে 1857 ৰ পিছত যেটো ব্ৰিটিছৰ ফেজ মানে how British expanded their colonialism. So তিনটা ফেজত হয় তিনটা ফেজটো কি প্ৰথমতেটো মাৰ্কেন্টাইলিষ্ট ফেজ যেতিয়া মেইন এইমটো আছিলে যে কেনেকে ট্ৰেড বহাব পাৰি কেনেকে ইণ্ডিয়ালে বেলেন্স অফ ট্ৰেডটো সিহঁতৰ ফেভাৰত কৰিব পাৰি কাৰণ প্ৰথম ফেজত ব্ৰিটিছৰ বহুতখিনি পইচা মানে সোণ ৰূপ এইবিলাক দি পেলাই ট্ৰেড কৰিছিল ন তেতিয়াতো কাৰেন্সি আমাৰ এনেকুৱা পেপাৰ কাৰেন্সি নাছিলে সো তাৰপিছত কি হ'ল আমাৰ হেৰি ফেজটো আহিলে ইণ্ডাষ্ট্ৰিয়েল কেপিটেলিষ্ট ফেজ আহিলে আফটাৰ 1813 তাৰপিছত লাষ্টত 1858 ৰ পিছত ফাইনেন্স কেপিটেল সেইকেইটা ফেজলৈ যাম আমি এতিয়া
মানে 57ৰ পৰা যেটো 1757ৰ পৰা 1813ৰ যেটো ফেজ অফ ব্ৰিটিছ কলোনিয়েলিজম হেতু আলোচনা কৰি আছো হেতুত মানে ব্ৰিটিছৰ যেহেতু উদ্দেশ্যটো আছিল যে কেনেকে ট্ৰেড মানে ম্যাক্সিমাইজ কৰিব পাৰে সেই হিচাপত ব্ৰিটিছৰ পলিটিক্যাল পলিসি বিলাকো হেতু ডাইৰেকশন আছিল সো এতিয়া সেই সময়ত মানে ব্ৰিটিছৰ কোনো দৰকাৰ নাই ইণ্ডিয়ান মানুহে কেনেকে আছে হেবিলাকত সোমাই পেলাই বা ইণ্ডিয়ান মানুহৰ কালচাৰৰ লগত খেলা কৰি দৰকাৰ নাই কাৰণ ব্ৰিটিছক জাস্ট পইচা লাগে জাস্ট ইয়াপা বস্তু নি বাহিৰত বেচিব লাগে ইনফেক্ট ইণ্ডিয়াখনক মাৰ্কেট বুলিও ভাবা নাছিল হেতু সময়ত সো হেতু কাৰণে ওপৰে কামবিলাক কৰিব বিচাৰিছিল সো বেটেল অফ বাক্সাৰ এটা এক্সাম্পল হয় হেতুৰ যে বেটেল অফ বাক্সাৰত যদিও আৱাজ জিকিছিলে ব্ৰিটেইনে আৱাজক এনেক্স কৰা নাছিল বেংগলৰ লগত Britain kept Awadh as a buffer state to secure Bengal, which was their cash cow. Because their policy was guided by the idea of mercantilism at that time and their main intention of maximizing exports. Whereas পিছলে আমি দেখো যে ওয়েলেসলি বা তাৰ পিছতো কাৰ্জনৰ সময়টো massive expansion no because the difference to কি আছিল আগতে তেওঁলোকে ইন্ডিয়াখনক মাৰ্কেট হিচাপে চোৱা নাছিল পিছত ইন্ডিয়া became the market for them তো ইন্ডিয়াক যদি মাৰ্কেট বনাব লাগে তেতিয়া হলে ইন্ডিয়ান মানুহৰ মাজত সোমাব লাগিব না so that is how your political policy will also change your economic policy will also change your administrative policy will also change based on the phases of colonialism and how that মানে বস্তুটো evolve কেনেকৈ হয় সেই হিচাপত policies evolve so এটো ক্ষেত্ৰত আমি আলোচনা কৰিলো যে প্ৰথম ব্ৰিটেইনে এংলো মাইসুৰ ওয়াৰ হৈছিল Anglo-Mysore War 1767 Hyder Ali against it but there Hyder Ali was able to defeat the British and Treaty of Madras sign হৈছিল তাৰ পিছত তেতিয়া হেতুত মানে ব্ৰিটেইন took a back foot মানে এগ্ৰিমেন্ট কৰি পেলাই ওকে কলে যে আমি এটা সাউথত ইন্টারভিউ নকৰো but it was for time being actually মানে এটো এটা মানে পলিসি আছে মানে যেতিয়া মানে জিকে তেতিয়া তো কন্ট্ৰোল কৰি লব নহলে এগ্ৰিমেন্ট কৰি পেলাই মানে জেন্টেন মানে ইউ put the thing on hold because ইয়াৰ পিছত আমি এটা চাম যে ওয়াৰেন হেষ্টিংছ বা তাৰ পিছত ওয়েলেসলি আহিব তেতিয়া ব্ৰিটেইনে মাইসৰত ফোকাস ইমান বেছি কৰা নাই প্ৰথম তাৰ পিছত গম পালে যে মাইসৰ ইজ কোৱাইট ষ্ট্ৰং ব্ৰিটেইনে ভাবিলে যে নাই মাৰাঠা সাৰাঠা এইবিলাক সাপ্ৰেস কৰিলো তাৰ পিছত আমি ফাইনাল হেমাৰটো দিব লাগিব মাইসৰক সো ওয়াৰেন হেষ্টিংছৰ টাইমত ফার্স্ট আৰু সেকেন্ড ফার্স্ট এংলো মারাঠা ওয়ার হল ফার্স্ট এংলো মারাঠা ওয়ার ইয়াতে দুখন ট্ৰিটি ইম্পৰ্টেন্ট হয় ট্ৰিটি অফ সুৰত আৰু ট্ৰিটি অফ পুৰন্দৰ পৰীক্ষাত এইবুলি আহিব যে ট্ৰিটি অফ সুৰত কাৰ লগত এইবিলাক হেৰি মাৰাঠাৰ লগত জেগাটো চাইও আপোনালোকে অনুমান লগাব পাৰে কাৰ লগত হ'ব পাৰে নিজামৰ লগততো নহয় মাইসৰৰ লগততো নহয় সো আৰু এখন ট্ৰিটি আছে ট্ৰিটি অফ সালবাই এটো 1782 সো মাইসৰৰ লগত খেলটো কেনেকা হৈছিলে যে প্ৰথমতে ব্ৰিটিছ কনক্লুডেড এ ট্ৰিটি উইথ Raghunath Rao under Treaty of Surat and it obliged Raghunath Rao to give regions of Salsate and Bassein to the British আৰু মানে এই বস্তুটো আকৌ হেৰিয়ে একসেপ্ট কৰা নাছিলে পেশৱাই একসেপ্ট কৰা নাছিলে সেই সময়ৰ হা because again Maratha confederacy আছিল ন সব জায়গা বেলেগ আছিলে so বেলেগৰ মানে সবে ভাবিছিল যে ৰঘুনাথ ৰাও has just sold out আৰু এই নানা ফাডনাভিস আছিলে সেইটো সময়ত
Nana Fadnavis was the Peshwa. Exactly. মানে কথাটো এনেকুৱা আছিলে ব্ৰিটেইনে প্ৰথমতে ৰঘুনাথ ৰাওৰ লগত ট্ৰিটি কৰিলে ৰঘুনাথ ৰাও ৱাজ উইকাৰ ৰঘুনাথ ৰাও একচুৱেলি হেৰি হিচাপে ৰাখিব বিচৰা নাছিলে পেছোৱা হিচাপে বিচৰা নাছিলে নানা ফাডনাভিজ মাধৱ ৰাওটো এওঁলোকে তাৰপিছত মানে উইদিন মাৰাঠা মানে কনফ্লিক্ট ক্ৰিয়েট কৰি ব্ৰিটেইনে ৰঘুনাথ ৰাওক মানে পেছোৱা বনাই পেলাই ৰজা হেৰি কৰিলে মানে এগ্ৰিমেণ্ট কৰিলে চ' ইন ৰিটাৰ্ণ they were offered British were offered the territories of Bombay sorry Bombay নহয় সালসাতে বাসেন এইবিলাক দিছিলে so এইটো হোৱাৰ পিছত বাকি মাৰাঠা কনফেডাৰেচিজ did aligned and war was fought and this resulted in later the treaty of Salbai after মানে যেতিয়া হাৰিলে এইটো যুদ্ধত সব হাৰিলে Salbai হ'ল পুৰন্দৰটো কেতিয়া হৈছিলে ৰব Purandar too kind of it is related to the fact that Raghunath Rao wanted to be the Peshwa. Porikhat Himan details of Japan lage to internal politics of Marathas. মানে কোন তাৰ মাজত পেছোৱা হ'ব হেতুৰ এডভান্টেজ লৈ ব্ৰিটিছ সোমাই গ'ল ব্ৰিটিছ সোমাই পেলাই যুদ্ধ কৰিলে ইম্পৰ্টেন্ট যুদ্ধ আছিলে যিখন এই হেৰিয়ত সালবাই ট্ৰিটি হেৰিয়ত জিকিলে যিখন এৰিকুট আছিলে ব্ৰিটেইনৰ যিজন হেৰি Battle of Porto Novo বুলি so there the British won and according to this British got Salsate to Bombay ওচৰতে province এটা so তাতে this was important treaty egitao related hoy so treaty of Salbai treaty of Purandar Surat jodi ahe that is related to first Anglo-Mysore war kompale na kotha intricacies আছে কিন্তু সোমাই লাভ নাই intricacies এতিয়া এইটো ৰজা হ'ব বিচাৰিছিল ইয়াক নিদি বেলেগ এটা আহিলে বেলেগ এটাৰ লগত ব্ৰিটিছ এনেকুৱা টাইপে খেলবিলাক আৰু গোটেই Britishৰ কাৰণে actually আটাইতকৈ difficult year militarily was the year of 1780 এই সালবাইৰ আগে মানে an alliance was formed between Hyder Ali Nizam and Marathas so it was really challenging for Hastings but somehow they could manage it and they could check Mysore and Maratha was not that strong. After 1761, strength of Marathas were no longer that it used to be. But still, it was a prominent power. And first Anglo-Maratha war reduced it. A treaty to Monterey, Salbai. Etia now British, after having weakened Marathas, British now turned their attention to Mysore once again. Second Anglo-Mysore War. That is 1780 ra 84 only. So already মানে হেৰিয়তে 1781 Hyder Ali died in battlefield and the মানে responsibility of carrying on the war with British fell on his son's soldier, that is Tipu Sultan. So Tipu actually fought valiantly in this, and yet an important treaty was the Treaty of Mangalore.
Mangalore. ইয়াৰ ৰিজাল্টটো আছিলে stalemate. Stalemate মানে কি জানো ন? Undecided. Both agreed to maintain status quo যিটো জেগাতে আছিল. So মানে no মানে it was inconclusive. Second Anglo-Mysore. তাৰপিছত লৰ্ড কৰ্ণৱেলিছ আহিলে। Cornwallis, I hope you know Cornwallis Code is more famous in that regard. In fact, Cornwallis was also a commander in USA when the War of American Independence was going on. Patriot cinema is a Patriot. দেখা Cornwallis. Sir, Mel Gibson or Sir. Mel Gibson. Classic, sir. Patriot asile aru ekhon asile Braveheart. Mel Gibson er ekhon mota asile. Braveheart. Third Anglo-Mysore War during Cornwallis. It was fought during this period. Third Anglo-Mysore. 1790 পৰা 92. So 1784 পৰা 90 লৈকে মানে Tipu Sultan became quite powerful. He was given the title of Sher-e-Mysore. আৰু Iran, France, এইবিলাকৰ লগত he started having relations properly. And this naturally threatened the British. In fact, Cornwallis was trying to create an alliance to check Tipu. But he was treaty bound. Treaty of Mangalore to asile je we will not do anything else. But he was just waiting for his time. So 1789 কি হৈছিলে Tipu attacked Travancore. Travancore মানে সেই কেৰালাৰ হেৰি. So British took this as an opportunity that Treaty of Mangalore has been broken. So British Cornwallis came forward to protect the ruler of Travancore, and Triple Alliance was formed. Again, Triple Alliance called naturally Nizam and Maratha. Triple Alliance, British plus Nizam plus Maratha. So ইয়াৰ পিছত যিটো treaty আমি famously জানো Treaty of Srirangapatnam. Yate, because Tipu was comprehensively defeated in this, and 50% territory was taken out of Mysore, and he was made to pay war indemnity. Actually, a war indemnity বস্তুটো মানে Britishers বা মানে Western powers বিলাকে আনিছিলে এটো starting from the 30 years war, the Treaty of Westphalia conclude হৈছিল আগতে কি হয় জুনে হাৰে সেই হাৰা কান্ট্ৰিখনে পইচা দিব লাগে মানে হেনেকেতো আমি পাকিস্তানৰ বাংলাদেশৰ war হাৰ India didn't do such things মানে এইবিলাক কান্ট্ৰি কালচাৰৰ কথাও আছে এইবিলাক ইহঁতৰ মানে আগৰ পৰাই মানে ডকাইতি ধান্দা থাকে মানে Even so, Treaty of Yandabu to একে হৈছিল sir. Burma had to pay 1 lakh নে কিমান 1 million. মানে এটা আপুনি চিন্তা কৰক মানুহ এটাক আপুনি মাৰিছে বা মানুহটোক উইক কৰি পেলাইছে তাৰপিছত তাৰ পৰা পইচা কেনেকে খুচিব পাৰে এটো Inhuman, sir. Indian people are মানে we are not like that. We are cultured, sir. We are cultured. সিহঁতৰ মানে মানুহ এটা পৰি থাকিলেও তাৰ পৰাও মানে সিহঁতি হেৰি কৰিব So এইটো হোৱাৰ পিছত মানে মাইসোৰৰ আধা এৰিয়া গুচি গ'ল অলপ মাৰাঠা বিলাকক দিলে মাৰাঠা বিলাক অলৰেডি they were weak just মানে নেমত আছে any day অটৰাই দিব পাৰে আৰু British got control of Cochin, Coorg, Malabar এৰিয়াটো গম পায় নাই কেৰালাৰ কোষ্টটো মালাবাৰ কোষ্ট বুলি কয় এটো কি কয় কোৰোমণ্ডল তামিলনাডু কোষ্টটো কোৰোমণ্ডল কোষ্ট বুলি কয়
জানে ন এটো মালাবাৰ কয় এটো কৰমণ্ডল কয় so এটো Britain got control okay so that is how মানে Mysore was normalized or brought under control although আৰু এখন যুদ্ধ হ'ব Mysoreৰ লগত কিন্তু ইয়াৰ পিছত important phase was obviously Lord Wellesley 1798 or পৰা 1805 তেওঁক টাইগাৰ অফ বেংগল বুলিও কয় এটো সময়তে মানে Napoleon was at his peak so to avoid Napoleon he adopted mainly the policies of এটা to direct annexation মানে যিমান পাৰে সিমান ইন্ডিয়াৰ বৰ্ডাৰ মানে দূৰলৈকে ঠেলিব পাৰে তাৰ পিছত the famous his famous idea of মানে subsidiary alliance subsidiary alliance মানে কি জানে ন do you know what is subsidiary alliance it means that কোনোবা এখন টেৰিটৰি যেতিয়া মানে হেৰিয়ত মানে if you defeat somebody or if you bring an area under your influence you will not directly control that area but what you will do is you will have your one agent Britishৰ এজন এজেন্ট থাকিব তাতে এই কোৰ্টত হেতু ৰজাৰ কোৰ্টত দুই নম্বৰতে ব্ৰিটিছৰ এটা ষ্টেণ্ডিং আৰ্মি থাকিব এখন সেই এৰিয়াটোত ইয়াৰ কষ্ট will be borne by this kingdom য'ত থাকিব এটাৰ তাৰ পিছত মানে দুইটা উদ্দেশ্য ফুলফিল হয় এটা মিলিটাৰী মানে হেৰি এটা ফ্ৰন্টিয়াৰ এটা পাই গ'ল আৰু খৰচো বিয়াৰ কৰিব লগা আৰু থাৰ্ড কথা সেই মানে যাৰ লগত সাবসিডিয়াৰি এলায়েন্স কৰে that country or that region will expel any foreign agent that is with them mainly French because French were the greatest challenger for the British at the later half so that is the basic crux of মানে subsidiary alliance ঠিক আছে so এটো হোৱাৰ পিছত okay কাৰ লগত প্ৰথম ব্ৰিটিছে subsidiary alliance সাইন কৰিছিলে which was the first state with which British signed subsidiary alliance sir awad আছিল নেকি sir আৱাজটো বেলেগ পলিচি আছিল ring fence okay subsidiary alliance প্ৰথম হায়দৰাবাদ এটো সময়তে আকৌ fourth Anglo-Mysore war হল মানে Tipu after Treaty of Seringapatam was weakened but here he was finally killed and Mysore was given back to the the old prince was brought in back Udyar dynasty they were brought in back to control Mysore তাৰপিছত subsidiary alliance সাইন কৰালে ব্ৰিটিছে হেৰিব আমি এতিয়ালৈকে দেখিলো মাইসোৰৰ লগত 4খন যুদ্ধ লাগিলে fourth কিন্তু হেৰিৰ লগত মাৰাঠাৰ লগত এখনহে কিন্তু আৰু এখন লাগে second Anglo-Maratha war হয় second Anglo-Maratha war this is 1803 পৰা 05 so by the end of 18th century মানে 1790s late 90s বলে মানে both the foreign opponents and internal opponents were subdued but Maratha Confederacy was still there important মানে এইবিলাক যদিও মৰিছিলে সেই সময়ৰ যিবিলাক important হেৰি Maratha rulers
still that was a force. But through the Treaty of Bassein, 1802, Marathas were finally laid to bed. Their political ambitions were laid to bed, where Peshwa now was obliged to consult the British while initiating any dialogue with third party. So totally it was under the British effectively. And a subsidiary alliance signed করার নিচিনাই হল সেইটো. So that is how Cornwallis Wellesley time হলে solidify হৈ গল local position. So আমার কেইটামান বস্তু ইম্পৰ্টেণ্ট হয় ইয়াতে টিপু সুলতানৰ ক্ষেত্ৰত you just note down some things about টিপু সুলতান তেওঁ এখন ক্যালেন্ডাৰ ইস্যু কৰিছিলে he issued a calendar. Then he adopted new method for minting coins and scale for weights and measures. Minting and scale for minting coins or notun method for weights and measures. He wanted to modernize the administration. Traditional area asile. Then Tree of Liberty কথাটো কলো he planted Tree of Liberty at Srirangapatnam. আৰু সেই সময়ত যিখিনি সব বস্তু ষ্টেটৰ আন্ডাৰত আনিব বিচাৰিছিল যিবিলাক তেওঁ এটা কথা গম পাইছিল Mughal Empire was weakened mainly because of the over ambitions. One of the prominent reason was the ambitions of the Jagirdars. বহুত বেছি যেতিয়া জাগিৰদাৰ হৈ গল তেওঁলোকে নিজৰ as a whole যেটো unified যেটো aim সেটো পাহৰি সবে নিজৰ area secure কৰা আৰম্ভ কৰিল so এই problem বিলাক সৰু কিংডমৰো হল মাইসৰৰো তেনেকৈ হল যে once the Jagirs became a lot so their interest in maintaining central authority was reduced so Tipu tried to consolidate the power and tried to reduce the impact of hereditary property owners polygars বুলি কয় South India এটো polygars বিলাকৰ and he also attempted to raise a modern navy modern industry তেওঁ হেৰি কৰিছিল modern industry ambassadors পঠাইছিল ফ্ৰান্স হলে টাৰ্কি লে ইৰাণ হলে আৰু এফালে মিয়ানমাৰ সেনমাৰলৈ পঠাইছিলে চাইনাৰ লগতো ৰিলেশন ভাল কৰিছিলে আৰু এই শৃংগেৰীৰ যেটো শাৰদা টেম্পল আছিল তাতে he donated money for its renovation so কিছুমান ক্ষেত্ৰত he was a unique leader of his time we should know about him of course কিছুমান তো হেৰিও থাকে as we are living in a very polarized time there will be highlighting of certain negative impacts and which were there I am not denying the fact that কিছুমান negative হেৰি থাকিব কিন্তু পজিটিভ বিলাকোতো জানিব লাগে ন পৰীক্ষা পইণ্ট অফ ভিউৰ পৰা পজিটিভ বিলাক বেছি ইম্পৰ্টেন্ট হয় সুধিব পাৰে পজিটিভ বস্তু বিলাকে সেইটো কাৰণে আচ্ছা সাবসিডিয়ারি অ্যালায়েন্স সাইন করা যিবিলাক স্টেটস আছিলে তো মই কলো হায়দৰাবাদ প্ৰথম হায়দৰাবাদ 1798 তাৰপিছত Mysore and Tanjore in Tamil Nadu 1799 তাৰপিছত আৱাধে পিছত সাইন কৰে প্ৰথমতেতো হেৰি হিচাপে বাফাৰ হিচাপে আছিল 1801 ত সাইন কৰে আৱাধে তাৰপিছত মাৰাঠাস after the treaty of Bassein with the Peshwa obviously Peshwa 1802 তাৰপিছত বাকি বিলাকো এনেকে
যোধপুৰ এইবিলাকো আহে লাষ্টত। Madras Presidency was created by Wellesley 1801 create কৰিছিল by merging Tanjore, Karnataka and টিপু সুলতানৰ পৰা যিখিনি এৰিয়া চিট কৰিছিল মাইচুৰৰ সেইবিলাক এৰিয়া লৈ পেলাই মাদ্ৰাজ প্ৰেচিডেন্সি বনাইছিল। স্যার তাঞ্জোৰ আৰু কি ক'লে? তাঞ্জোৰ কৰ্ণাটকা মানে এতিয়াৰ কৰ্ণাটকা নহয়, মানে সেই এৰিয়াটো আৰু মানে মেইনলি তামিলনাডুৰ যিটো তাঞ্জোৰ এৰিয়াটো আৰু টিপু সুলতানৰ যিখিনি মাইচুৰৰ যিখিনি এৰিয়া আছিলে ন কন্ট্ৰল, সেই এৰিয়াখিনি মিলি পেলাই বনিছে, মানে মেজৰলি সেই এৰিয়াটো। পৰীক্ষাত এনেকে নাহে, পৰীক্ষাত আহিব পৰা বস্তুটো হৈছে কি যে মাদ্ৰাজ প্ৰেচিডেন্সি কেতিয়া ক্ৰিয়েট হৈছিল 1801 এইটো ইমান পুৰণা প্ৰেচিডেন্সি নহয় মানে। বম্বেটো গম পায় ন, বম্বেৰ বেকগ্ৰাউণ্ডটো। Bombay was given as a dowry by the Portuguese to the British. Do you know this fact? চাৰিখন আইলেণ্ড দিছিল নেকি? Subsidiary alliance to originally it was the idea of Dupleix. So কৈছিলো French General Dupleix, মানে আগতেও আমি অলপ চলপ দেখা পাওঁ এইটো আভাস, যেনেকে আৱাধাৰ লগত 1765 যিটো আছিলে ইট ওয়াজ সাম ফৰ্ম অফ এ সাবসিডিয়ারি এলায়েন্স অনলি, বাট প্ৰপাৰলি যিটো ৱেলেছলিয়ে যিটো ৱেলেছলি নহয় এই কি নাম ইয়াৰ ৱেলেছলিয়েটো আনিছে। ৱেলেছলি যিটো শেপ দিছিল সেইটো প্ৰপাৰ ফৰ্মেল শেপটো পিছত লৈছে, তাৰ আগতেও মানে কাইণ্ড অফ এনেকুৱাই হয়, ইউ আৰ ট্ৰাইং টু ক্ৰিয়েট এ স্ফিয়াৰ অফ ইনফ্লুয়েন্স। কিন্তু মেইন ফিচাৰ বুলি যদি কওঁ আমি এইকেইটা মেইন ফিচাৰ্ছ এইকেইটা লিখি ল'ব। এক নম্বৰ কথাটো মই অলৰেডি ৰাফলি কৈছো কথাটো যে মেইনটেইন মানে maintain a British resident. B. Maintain a British garrison. Garrison মানে it's a troop, body of troops. তিন নম্বৰ কথাটো হৈছে এইটোৰ কাৰণে মানে এই দুটা যে সাৰ্ভিস ব্ৰিটেইনে দিছে সো কল, একচুয়ালি সিহঁতৰ নিজৰ ইনফ্লুয়েন্স বহাবলৈ দিছে, বাট এইটোৰ কাৰণেও পেমেন্ট has to come from the state concerned. মানে প্ৰেক্টিক্যালি কি হৈছিল, যিবিলাক ডাঙৰ ষ্টেট আছিলে সিহঁতকতো কৈছিলে যে আপোনালোকৰ অলপমান এৰিয়া আমাক দি দিয়ক, মানে তাৰ পৰা যিটো টেক্স ৰেভিনিউ পাব সেইটো দি পেলাই এইটো হ'ব। আৰু যিবিলাক স্মল ষ্টেট আছিল কৈছে নাই ইউ পে ইন কেশ। মানে যদিও মানে এইটো আছিল যে এইটো এটা সাবসিডিয়ারি এলায়েন্সৰ ক্লজ আছিল যে ইন্টাৰনেল এফেয়াৰ্সত নন ইন্টাৰফাৰেন্স, বাট ইন প্ৰেক্টিচ তো নহয় ন। এতিয়া কোৰ্টত আপোনাৰ মানে ৰাজসভাত যেতিয়া এজন ব্ৰিটিছ ৰেচিডেন্ট থাকিব, হি উইল ট্ৰাই টু ইন্টাৰফিয়াৰ এনি মেটাৰ দ্যাট ইজ বিং ডিসকাসড। নন্দিতা এতিয়া আহিছে যে, নন্দিতা গুড ইভিনিং। শুই থাকিব লাগে এতিয়া, ইমান ৰাতি কিয় আহিছে? কি কৰিব এতিয়া? ছাৰ মোক কৈছে নি? ছাৰ এতিয়া মানে ফ্ৰী হলো সেইকাৰণে জইন কৰোচোন। নাই মই আপোনাক জাষ্ট মানে হেৰি
মানে বেছি পিছলৈ নাযাওঁ, আমি সাবসিডিয়াৰী এলায়েন্সটো শিকি আছো। সাবসিডিয়াৰী এলায়েন্সটো শুনিছে চাগে, ৱেলেছলি। হয় ছাৰ শুনিছিলো। সেইটোৱে। আৰু এইটো 4 নম্বৰ কথাটো যে ইণ্টাৰনেল এফেয়াৰ্ছত নন ইণ্টাৰফাৰেন্স। আৰু 5 নম্বৰ কথাটো হৈছে কি যে ফৰেন পলিচিটো কিন্তু ফৰেন পলিচি এজ পাৰ ব্ৰিটিছ ডিক্টেটস। আৰু লগতে কৈছে ফৰেন আৰ্মি বা ফৰেন ৰেচিডেণ্ট কাকো নাৰাখে, সেইটো চ' এইবিলাক মানে ক্লজ আছিলে সাবসিডিয়াৰী এলায়েন্সৰ। আৰু এই বস্তুটো আমি পিছতো দেখা পাওঁ, যিবিলাক মানে লেটাৰ পাৰ্ট অফ দ্য ব্ৰিটিছ ৰুল, যিমান মানে ষ্টেটছ বিলাকৰ লগত ৰিলেশ্যন ব্ৰিটিছৰ এনেকুৱাই আছিলে যে ইণ্টাৰনেলি ছাপ'জ টু বি ফ্ৰী, বাট নট চ'। লাগান চিনেমাখন দেখাই ন ৰজাটোৰ অৱস্থাটো, এনেকুৱাই আছিলে, ইমানেই ফ্ৰী আছিলে। আচ্ছা, কেতিয়াবা এইটো আহে, এই যিটো যে ট্ৰিটি অফ অমৃতসৰ বুলি কৈছিলো, সাইন বিটুইন ৰঞ্জিত সিং এণ্ড ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী, দ্য বাউণ্ডাৰী বিটুইন ব্ৰিটিছ এণ্ড পাঞ্জাব, মানে ৰঞ্জিত সিঙৰ টেৰিটৰী আছিল সটলুজ ৰিভাৰখন, যিখন সটলুজ ৰিভাৰখন দেখিছে ন, মানে এইফালে ৰবি, সটলুজ, ৰবি, চেনাব, ঝেলাম, ইণ্ডাছ। দিছ ইজ দ্য অৰ্ডাৰ। ইণ্ডাছ আছে, ঝেলাম আছে, চেনাব আছে, ৰবি আছে, সটলুজ, এইখিনি বিয়াছখনো আছে মাজত। So Satluj, মানে beyond this, it was Punjab or Ranjit Singh's territory. এইটো প্ৰায় এতিয়াও আমাৰ পাঞ্জাবৰ আইডিয়াটো এইটোৱে ন। This is the Punjab, including Punjab and Pakistan. আচ্ছা, এতিয়া আমি সেই সময়ৰ যিখিনি এডমিনিষ্ট্ৰেটিভ পলিচি, যেনেকে ৱাৰেন হেষ্টিংছৰ সময়ত বা কৰ্ণৱেলিছৰ ৰিফৰ্মছ, বা যিখিনি লেণ্ড ৰেভিনিউ চিষ্টেম, পাৰ্মানেণ্ট সেটেলমেণ্ট, সেইখিনিৰ ওপৰত অকণমান এক্সপ্ল'ৰ কৰোঁ বস্তুবিলাক। ৰবাৰ্ট ক্লাইভৰ সময়ত যিটো চিষ্টেম আছিলে, কি বুলি কয় সেইটো, ডুৱেল চিষ্টেম, সেইটো ডায়াৰ্কি নে কিবাই আছিল নহয় জানো? Dual system of administration আছিলে, that led to anarchy totally. Directly no anarchy আছিলে। এই ডুৱেল চিষ্টেমৰ সময়ত, ডুৱেল চিষ্টেম অফ বেংগল মানে কি, অৰ্থটো কি? এইটো আমাৰ we are talking about the time period from 1765 to 1773, মানে বেটেল অফ বাক্সাৰ 1764ত হোৱাৰ পিছৰ ফেজটো। তেতিয়া মানে দিছ ৱাজ দ্য ফেজ অফ টোটেল ৰুইন ইন বেংগল। মানে কি হৈছিল, যিটো ডেপুটি দিৱান আছিলে, ডেপুটি দিৱান, ডেপুটি নাজিম বুলি কৈছিলে এইটো, মানে কাইণ্ড অফ এটা ষ্টুজ এটা আছিল ব্ৰিটিছৰ।
যোনে মানে গোটেই ৰেভিনিউ কন্ট্ৰলটো যাৰ হাতত আছিলে তাৰ নাম আছিল ৰেজা খান আৰু ৰাজা চিতাবৰে দ্য দিৱান অফ বিহাৰ ইহঁতৰ থ্ৰু দি মানে ব্ৰিটিছে কি কৰিছিল এগেইন মানে ফাইনেন্সিয়েল চিষ্টেমটো গোটেই নিজৰ ফলীয়া কৰি লৈছিলে পইচাৰ এক্সপ্লইটেশ্যন ইম্পভাৰিছমেণ্ট অফ দ্য মানে প'ৰ পিপল ইনফেক্ট সেইটো সময়ত আমি এটা বস্তু আমি অলপমান ডিটেইলছত যেতিয়া মেইনছৰ কাৰণে পঢ়ো তেতিয়া পাওঁ ডি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন মানে সেই সময়ত বা তাৰ আগতো ৰজা মহাৰাজা যিমান আছিল দে গেভ পেট্ৰনেজ টু মেনি skilled artisans who were skilled in various crafts handicrafts of similarly মানে তেনেকুৱা এক্টিভিটিজ কৰা পেইণ্টাৰ্ছ এইবিলাকৰ পেট্ৰনেজটো নাইকিয়া হৈ গ'ল because British was not interested in such cultural activities মই কৈছো প্ৰথম ফেজতটো ব্ৰিটেইনে একো ইণ্টাৰনেল এফেয়াৰ্ছৰ লগত কথাই নাই ন they wanted exploit the system so সিহঁতৰ এইবিলাক মানুহৰ কাম নাইকিয়া হৈ গ'ল so এটাটো হৈ গ'ল যে এগ্ৰিকালচাৰ প্ৰেছাৰ বহুত বাঢ়ি গ'ল আৰু তাৰ লগতে এই আৰ্ট এণ্ড কালচাৰ এইবিলাক বস্তু একদম মানে চৰ্চা নাইকিয়া হৈ গ'ল বা কোনো পেট্ৰন নাইকিয়া হৈ গ'ল so this led to a scenario of total মানে sorrow or you can say total loss both in terms of their মানে economic capacity as well as their মানে the cultural thing that was going on in Bengal that suffered a lot. Financially, পুৰা ফেমাইন সেই সময়ত ৰিভল্ট যেতিয়া আমি ইণ্ডিয়ান ৰেছপন্স পঢ়িম সেই সময়ততো এই যে কি আছিলে হেৰি যিবিলাক ৰিলিজিয়াছ চেইণ্টছ বিলাকে কিছুমান ৰিভল্ট কৰে নহয় কি আছিলে ৰিভল্টটোৰ নাম ৰিবেলিয়ন so বেংগলত ফেমাইন তেতিয়াৰ পৰাই আৰম্ভ হৈ গৈছিল 1770s বহুত ফেমাইন হৈছিল বেংগলত ডেকেড মানে টোটেল ইম্পভাৰিছ মানে বেংগলৰ সেইটো কাৰণে মানুহবিলাক মানে টেন্ডেঞ্চি এটা থাকে ন মানুহবিলাক বহুত মানে কেনেকুৱা হয় মানে দে ৱান্ট টু সেভ মানি না বিকজ দে হেভ এ হিষ্ট্ৰী অফ ফেমাইনছ আৰু বেংগলত ডাইৰেক্টলি ইম্পেক্ট কৰিছে লাষ্টটো যেতিয়া 1942 যিটো হৈছিলে ৱৰ্ল্ড ৱাৰ টুৰ সময়ত ভাস্বতী কওক so 42 যেতিয়া ফেমাইন হৈছিলে তেতিয়াতো মানে হেতুৰ পিছতটো হেতু মানে একদম ফ্ৰেছ মেমৰিত ন আৰু that is why মানে টেন্ডেন্সি থাকে বেংগলী মানুহৰ যে let us save for the day when things can turn bad and one of the important reason is the fact that famine has been a part of their life acha when Warren Hastings became the first governor general that time things started to look better kyo ami already pohisu regulating act 1773 under governor council established hol tar bisot jate eta systematic way revenue generate hoy they started something called farming system the farming method this was the first land revenue system 1772 this was the first land revenue system under the British আগতেটো বেলেগ আছিলে টুডাৰমাল সুডাৰমালৰ সময়তটো আছিলে so ইয়াতে কি হৈছিলে মানে revenue basically highest bidder who will bid the highest will get the opportunity to take the land and give revenue to the British but again it was not very successful pisot etu ami eta different form of permanent settlement homoyt ami dekha pam etu
আৰু আপোনালোকৰ যদি মনত আছে 1773 also saw the establishment of Supreme Court of Calcutta. So you can say the modern judiciary based on British law, British system of law that came to India in this period only. Civil courts, civil district courts, তাৰপৰা criminal courts বিলাকৰ কাৰণে criminal law to local laws follow হৈছিলে নিজামত courts এইবিলাক হেৰি কৰিছিলে আৰু এই সময়তে কেইটামান ইম্পৰ্টেণ্ট হেৰি আহিছিলে a code of gento laws বুলি a code of gento laws 1776 তাৰপিছত code of Hindu laws 1791 আৰু Colebrook Digest It was in 1791. So, এইবিলাক কি হয়? These are basically codify Indian laws. These are attempts at codifying Indian laws. Because এইবিলাক তো হেৰি কিছুমান বস্তু based on the tradition কৰিব লাগিব ন ডাইৰেক্ট ব্ৰিটিছ ট্ৰেডিশনটো কৰিব নোৱাৰে ক্ৰিমিনেল লটো বাৰু you can handle it civil হেৰিবিলাকটো based on this হ'ব লাগিব (1773) created Governor General and Council. A council to 4জন member আছিল যে কেতিয়াবা সুধে আকৌ এইটো কোন কোন আছে নাম কিটা চাই থক মনত আহিলে ভাল ফ্ৰান্সিস ক্লেভৰিং তাৰপিছত মনষ্টনছ আৰু বাৰৱেল এইটো মানে ইমান ডিসফাংশনাল আছিল এই কাউন্সিলটো অকল সাপোর্ট কৰিছিল গভৰ্ণৰ জেনেৰেলক সদায় এই তিনটা অপোনেন্টে হৈ থাকে সদায় স্যার এওঁলোকে স্যার কিহৰ মেম্বাৰ আছিলে বুলি ক'লে এই যেটো গভৰ্ণৰ জেনেৰেল ইন কাউন্সিল আমি যে পঢ়িছিলো 1773 যেটো ৰেগুলেটিং এক্ট that created the council না এটা কাউন্সিল ক্ৰিয়েট কৰিছিল ন গভৰ্ণৰ জেনেৰেল এণ্ড কাউন্সিল yes sir so এই কাউন্সিলটোৰ 4জন মেম্বাৰ এই কিজন আছিলে স্যার লাষ্টৰজন বাৰ্নৱেল নে বাৰৱেল বাৰৱেল BARWELL বাৰৱেল এই এতিয়াই মন চাই যাওক আৰু নালাগে পৰীক্ষালে চাব দেখিলে হয়তো মনত আহিলে আহিব নাহিলে নাই ইমান আৰু মানে মই হেৰি আৰু ক'ব নোৱাৰি ন APSC দিও দিব পাৰে এইবিলাক বস্তু কেতিয়াবা হেষ্টিংছৰ এগেইনষ্ট আপোনালোকে জানেনে ইম্পিচমেন্ট হৈছিল ইংলেণ্ডলৈ যোৱাৰ পিছত ইনফেক্ট ক্লাইভৰ এগেইনষ্টও হৈছিল ৰবাৰ্ট ক্লাইভটো মানে কৰাপচনৰ চাৰ্জত দেৱে মানে হেৰি এলিগেশ্যন আছিলে হেষ্টিংছৰ এগেইনষ্টও আছিলে হেগে মানে হি ওয়াজ চাৰ্জড উইথ মানে মিসকণ্ডাক্ট উইথ আৱাজ বেগমছ তাৰপৰা নন্দ কুমাৰ বুলি এজন ৰজা আছিল তেওঁৰ হেংগিঙৰ লৈ পেলাই ইস্যু হৈছিলে তাৰপৰা চেত সিং জামিদাৰ অফ বানাৰস তেওঁক অপ্ৰেছ কৰিছিল আৰু that is how his career was kind of ruined in Britain but be mindful of the fact ইয়াতে কোনো sense of justice ৰ কাৰণে ব্ৰিটেইনত থকা এইবিলাক কৰা নাছিলে উদ্দেশ্যটো আছিল যে মাৰ্কেন্টাইলিষ্ট ফেজৰ পৰা ফ্ৰী ট্ৰেড হ'ব লাগে সবেই যাব পাব লাগে লুটিবলৈ
So they were trying to find loopholes in the company administration. So this was the main motive. Otherwise, it's not like the great sense of justice. They wanted their opportunity to loot. So, Apollo যদি সোধে যে modern judiciary India was brought in by or during the times of A. Cornwallis, B. Wellesley, Warren Hastings, you will be tempted to say Cornwallis, but don't go for it. Okay, it was an introduction to হেৰিয়ৰ ক্ষেত্ৰত হৈছিল হেষ্টিংছত হিষ্ট্ৰীত নহয় কুৱেশ্যন বিলাক বহুত ভালকে পঢ়ি চাব মানে অকণমান মিনিংটো যদি বেলেগ হৈ যায় সেইটো বেলেগ হৈ যায় so you should be very careful history বুলি নহয় political constitutional question বিলাকো মানে you should be very careful while comprehending the statements এতিয়া কৰ্ণৱালিছৰ ক্ষেত্ৰত জুডিচিয়েল ৰিফৰ্মছ ইজ ওৱান অফ দ্য ইম্পৰ্টেণ্ট পিলাৰ্ছ ইনফেক্ট কৰ্ণৱালিছৰ পিৰিয়ডটো ৰিফৰ্ম পিৰিয়ড বুলি কয় কৰ্ণৱালিছ কোড বুলি এটা টাৰ্ম আছে হিষ্ট্ৰীত মানে we can separately study the reforms under Cornwallis 1786 or 93 leke so under judicial reform এই সময়ত তেওঁ কি কৰিলে he separated আমাৰ article 50 এতিয়া যেটো কথা কৈছে তেওঁ তেতিয়া এটো কথা কৈছিলে let us separate the power of judiciary from executive কিন্তু আমি পিছলে দেখা পাও এই বস্তু আকৌ কনসেন্ট্ৰেট হৈ যায় when মানে উইলিয়াম বেন্টিংৰ সময়টো একদম আকৌ খিনি পাৱাৰ ডিসি লে আহি যায় হেতু কাৰণে আমাৰ যে ডিস্ট্ৰিক্ট ম্যাজিস্ট্ৰেট বা ডিসি বস্তুটো ইমান হাইপড আপ এটু কাৰণে হয় এটা সময় এনেকুৱা আছিল যে গোটেই ডিস্ট্ৰিক্টখনৰ সব পাৱাৰ economic political মানে judicial executive every power is there in the DC itself but এটু সেপাৰেট হৈ যোৱাৰ লগে লগে ডিসিৰ বহুতখিনি বস্তু কমি গ'ল এতিয়া কিন্তু সেই যেটো অৰ্ডাৰটো এতিয়াও আছে আৰু হাইপটো এতিয়াও আছে কোৱাৰ্টাৰ কিটা এতিয়াও আছে তো সাইজৰ এটু কাৰণে কোৱাৰ্টাৰটোৰ সাইজটো মানে ফাংশনস কিন্তু কমি গৈছে আমাৰনো কি আৰু আমি তো সিভিল সার্ভিসলে অ্যাট্ৰাক্ট হৈছো বিকজ অফ দা ডিসি কোৱাৰ্টাৰ সৰুতে দেখি পেলাই that was the only thing that attracted us পিছলে ধৰা বুজি পাই পেলাই বস্তুবিলাক সেইবিলাক এতিয়া পিছলে সেইবিলাক নাইকিয়া হৈ গ'ল কথাটো কিন্তু that is the overwhelming presence স্পেশালি মানে আমি চাইল্ডহুডত দেখাটো এটো এটা prominent বস্তু এটা ন ডিসি কোৱাৰ্টাৰ এসপি কোৱাৰ্টাৰ I had the privilege of staying in an SP quarter once. One of my friends is there. And it is actually amazing. It's a different world. মানে আপুনি বেলেগ কোনো চাকৰিত হেতু কেতিয়াও নাপায় মানে ডিসিএসপি হৈ পেলাই হেতু কোৱাৰ্টাৰৰ আমেজটো যেটো পায় ন আৰু চাকৰি কৰা জনে নাপায় ঘৰৰ মানুহকেইটাই পায় পুৰা মানে ব্ৰিটিছ লেগেসিটো মানে ঘূৰি অহা নিচিনা লাগে মানে আকৌ মানে ব্ৰিটিছৰ শাসনতে আছে নিচিনা লাগে Okay, so collectors, DCs were called collectors. They were divested of their rights to try civil cases. Civil cases DCS hai. And but their main purpose collector কিয় কয় এই সময়ত ডিসি কালেক্টৰ বুলি কিয় কয় revenue collection yeah land revenue because they collected land revenue
Land revenue collection was their primary role. আৰু এইটো পিৰিয়ডে কৰ্ণৱালিছৰ পিৰিয়ডে the post of district judge was created to try civil suits. Civil মানে কৰ্ণৱালিছৰ সময়তে যে সিভিল কোৰ্টৰ একদম লোৱেষ্ট লেভেলত মুনচিফ তাৰ ওপৰত ৰেজিষ্ট্ৰাৰ্ছ কোৰ্ট তাৰ ওপৰত ডিস্ট্ৰিক্ট কোৰ্ট থাকিব দ্যাট ইজ হাউ এই ষ্ট্ৰাকচাৰিংটো কৰ্ণৱালিছৰ টাইমতে আৰু ক্ৰিমিনেল কোৰ্টৰ ক্ষেত্ৰতো মানে there will be a district court under the district judge আৰু তাৰ ওপৰত সার্কিট কোর্ট কিছুমান থাকিব to try criminal cases আৰু trials were according to Muslim law এই সময়ত the dominant law at that time because Mughal administration বা এইবিলাকেতো হেৰি আছিল ন system of governance আছিলে বেংগলত স্পেশালি ঠিক আছে so criminal law there was the মানে based on the কি কয় এইটো traditional laws বিলাকে হেৰি কৰে মানে কাজী থাকিব for dealing with Muslim convicts তাৰপৰা এফালে পণ্ডিত চণ্ডিত পুৰোহিত কোনোবা থাকিব with convenient with মনুস্মৃতি বা হিন্দু laws সেই হিচাপত মানে ক্ৰিমিনেল হেৰিটো কৰিছিল ইমান ডিটেইলছত নালাগে আপোনালোকে জানিবলগীয়া কথাটো কি কৰ্ণৱালিছৰ ৰিফৰ্মছৰ প্ৰথম পিলাৰটো আছিলে জুডিচিয়েল ৰিফৰ্মছ জুডিচিয়েল ৰিফৰ্মছত কি হৈছিলে that there was separation of judicial function from executive function. The role of the collector was now to collect revenue, land revenue. He was divested of his judicial functions. Separate district courts were created for trying civil cases, as well as certain criminal court or criminal cases infrastructure was also created accordingly. ঠিক আছে এটো হৈছে আমাৰ Cornwallis Code with respect to judiciary. তাৰপিছত Cornwallis Code with respect to civil services আছিল civil servicesৰ ক্ষেত্ৰত কি হৈছিলে he is actually Cornwallis is considered as father of civil services কাইলৈ যদি সুধি দিয়ে বল্লভভাই পেটেল লিখি নাহিব কিন্তু মানে historical context মানে civil services or modern civil services of father Cornwallisকে ভাবা যায় so what he did was that he tried to fix their salary আগতে এনেকুৱা আছিল যোনে যিমান ৰেভিনিউ কালেক্ট কৰে হেতু বেচিছত they used to get salary but now obviously out of the total revenue collected he will get a share but he also had a fixed salary so মানে you tried to modernize it Europeanize it মানে based on how it was in Europe the salaried class এটা create কৰাৰ কাৰণে যাতে এটা পারফরম্যান্সৰ ক্ষেত্ৰত professionalism আহে নাকি মানে এনি টাইম এটো ধান্দাত থাকিব যে নাই মই কালেকশন বহাব লাগে তেতিয়া মোৰ শেয়াৰটো পাইব ন you have a fixed salary you do your duty you will get a revenue out of the total revenue collected but salaried fixed salaried কাম কৰা আইডিয়াটো কৰ্ণৱালিছৰ টাইমত আহিলে তাৰপিছত পুলিচৰ ক্ষেত্ৰত তো he did many things the fact that every মানে ডিটেইলস দৰকাৰ নাই তেওঁ তেতিয়া কৈছিলে যে every 400 square kilometer এখন থানা থাকিব লাগে so এই থানা সিস্টেম তাৰপৰা যেটো দাৰোগা to head them আৰু তাৰ পিছত ওপৰত সুপাৰিনটেন্ডেন্ট থাকিব তাৰ আগতে কি আছিল যিবিলাক মানে জামিনদাৰছ আছিল ন so এটা ইউপি বিহাৰত হেতু বস্তুটো আমি দেখা পাওঁ ইউপি বিহাৰত যে ইমান বেছি গুন্ডামি কিয় আছে because তাতে land was owned by জামিনদাৰছ আৰু জামিনদাৰৰ আগতে পুলিচিং ফাংচন আছিল এটা সময়লৈকে
সো হেতু কাৰণে এই সিহঁতে যে লাঠিয়াল ৰাখে বুলি কয় যে লাঠি লোৱা মানুহ থাকে যে এইবিলাক একচুৱেলি মানে এটা সময়ত লিগেল আছিলে মানে বিফোৰ কৰ্ণৱালিছ এই জামিনদাৰ্ছ বিলাকৰ যেটো পুলিচিং ফাংচন আছিলে পুলিচ ডিউটি কৰিছিল এই বস্তুটো যেতিয়া থানা আহিলে যেতিয়া দাৰোগা সিস্টেম আহিলে এসপি আহিলে তেতিয়াহে সেই ল এণ্ড অৰ্ডাৰ বা পুলিচিং ফাংচনটো ইট ওয়াজ ডান বাই দা ষ্টেট তাৰ আগতে লোকেল জামিনদাৰ্ছ বিলাকে কৰিছিল and that is why we see the মানে এইবিলাকৰ tendency to go for violent activities is very much there but they easily can do violence এইবিলাক য'ত permanent settlement যিবিলাক এৰিয়াত আছিলে মানে to understand the existing society you have to go to history the prevalence of muscle power in UP and Bihar এইবিলাক যে এইবিলাকত দেখাই থাকে আছে web series মিৰ্জাপুৰ চাইছে নাই বাকি থাৰ্ড সিজন আহি আছে স্যাৰ থাৰ্ড সিজন মাইকুতে আছে স্যাৰ তাকে প্ৰিলিমছ দি পেলাই চাব লাগিব প্ৰিলিমছ দি নাচাব কিয় প্ৰিলিমছ দি চাই ক'ত সময় আছে প্ৰিলিমছ দি চাবলৈ পৰীক্ষা পাছ কৰি চাব প্ৰিলিমছ দি চাবলৈ সময় নাই স্যাৰ কথা এটা ক'বলৈ আছে হুম স্যাৰ মই ক্লাছটো আজি এইখিনিতে এৰিব লাগিব কাইলৈ মানে মোৰ জইনিং ডেট আছে ৰাতিপুৱা সোনকালে উঠি পেলাই মই প্ৰিপাৰেচন অকমান কৰিব লাগিব স্যাৰ সেইটো কাৰণে স্যাৰ বহুতখিনি মিছ হৈ যাব নেকি এৰিবলৈও বেয়া লাগিছে নহয় নাই এইখিনি মই আৰু বেছি নকৰাও এই কৰ্ণৱালিছ খিনি কৰাই আৰু অকমান ইকনমিক পলিচি সেই সময়ৰ এইখিনিতে সামৰিম আৰু বেছি দেৰি নাই আৰু 10-15 মিনিট স্যাৰ তেন্তে ৰৈ দিওঁ নাই মোৰ এৰি যাবলৈ বেয়াও লাগিছে সো তেতিয়ালে ফটাফট কৰো সো এই কৰ্ণৱালিছৰ সময়ত পুলিচিং সিস্টেমত এটো চেঞ্জ আহিলে হেৰিয়ে জইন কৰিব তাই কলেজ এখনত কৰিব তাৰপৰা যেটোৰ কাৰণে আমি এটো পিৰিয়ডতে we know Cornwallis properly for his land revenue settlement land revenue system এটো কি কয় permanent settlement in real terms brought the idea of land as a sellable property okay so এটোক zamindari system বুলিও কয় zamindari system সো ইয়াতে কি হৈছিলে যে প্ৰথমতে বছৰ আৰম্ভণিতে ৰেভিনিউ কিমান এটা জায়গাৰ পৰা কিমান ৰেভিনিউ পাব সেইটো ফিক্স কৰি দিছিলে সো তাৰ পিছত মানে ৰেভিনিউ ওয়াজ মানে supposed to be gained আৰু হেতু হিচাপত ফিক্স কৰি পেলাই মানে 10 বছৰৰ কাৰণে ফিক্স কৰিছিল প্ৰথম 10 years সো তাৰ পিছত মানে it used to be bidded to the highest bidder and that is how land was transferred to the owner মানে zamindar became the owner of the land he did not cultivate himself বাকি মানুহক লগে কাল্টিভেট কৰাইছিলে but he যদি কিবা কাৰণে ৰেভিনিউ দিব নোৱাৰে তেতিয়া হলে it used to be sold to another person so যিখিনি মানে এইবিলাক জায়গাত সৰু মানে বিশেষকে বেংগল বিহাৰ ইউপি এইবিলাক জায়গাত য'ত মানে ল্যান্ড ওনাৰশিপ সৰু মানুহৰ আছিলো এইবিলাক টোটালি এবলিস্ট আৰু নাও মানে only the way to gain control was if you are a big landlord or মানে জামিনদাৰ তেতিয়াহে মানে ল্যান্ডৰ ওপৰত আছে বাকি বিলাক সব মানে ৰাইটছ আৰু মানে বন্ডেড লেবাৰ টাইপে আছিল সো এইটো সিস্টেমত মানে জামিনদাৰে they got 11 or 11 ভাগৰ এভাগ they got and 10 ভাগৰ 11 ভাগৰ 10 ভাগে ষ্টেটে পায় revenue out of 11 1 used to go to the zamindar and 10 portion used to go to the state it was a sunset law এটা পাস করেছে যে if a zamindar failed to pay the amount by sunset on the due date the zamindari rates rights were auctioned
মানে সেইটো কাৰণে কি আছিলে যে ইয়াৰ পৰা কি চিষ্টেম ক্ৰিয়েট হ'ল যে জামিনদাৰৰ কোনো ইনচেন্টিভ নাই যে মানুহখিনিক ভাল কৰিব বা মানুহখিনি কি কৰি আছে সেইটো লৈ পেলাই দেৰ সিহঁতৰ অকল এটাই উদ্দেশ্য যেন তেন পইচা উঠাব লাগে দিব লাগে টাইমত নিজৰ শ্বেয়াৰটো ল'ব লাগে চ' সেইটো কাৰণে সিহঁতি মাটি ফাৰ্মিং হৈছে নে নাই প্ৰডাক্টিভলি হৈছে নে নাই মিনাৰেল নিউট্ৰিয়েন্ট সইল এইবিলাক কথা নাই মানে জাষ্ট মানে এক্সপ্লইটেশ্যন চ' সেইটো কাৰণে ফাৰ্মাৰে য'ৰ পৰা যেনেকে পাৰে মানে সিহঁতি দলে বলে পুৰা লাগি যায় আৰু সেইটো এক্সপ্লইটেশ্যন ফুল্লি হৈছিল আৰু সেইটো পাৰ্মানেণ্ট সেটেলমেন্ট was prevalent in Bengal, Bihar, Odisha, Banaras, or North Karnataka. But all of India, if you count in percentage term, it is 19% only. Highest was Rayatwari. Rayatwari is also very serious. So permanent settlement, I will again try to revise it in a swift manner. It was a settlement or land settlement system brought in by Cornwallis, and the purpose of it was to maximize the revenue out of land. আৰু এটোৰ কাৰণে কি কৰিছিলে ল্যান্ড বিলাক অকশন কৰি দিছিলে জামিনদাৰ্স বিলাকৰ হাতত আগতীয়াকে ফিক্স কৰি পেলাই ল্যান্ড ৰেভিনিউটো পিছত মানে কোনো সাইন্টিফিক্যালি অ্যাসেস কৰি পেলাই ল্যান্ড অ্যাসেস কৰি পেলাই কৰা নাছিলে আগতীয়াকে ফিক্স কৰিছিলে যে 10 বছৰৰ কাৰণে ইমান দিব লাগিব তো সেই হিচাপত মানে পাৰ ইয়াৰ ৰেট এনেকে ভগাই ভগাই এনেকে ফিক্স কৰি দিছিলে 10 বছৰ যদি 10 লাখ লাগে এই বছৰ শেষ হলে 1 লাখ দিব লাগিব তাৰ পিছত 1 লাখ এনেকে আৰু সো ইট ওয়াজ এ পার্মানেন্ট আগতীয়াকে ফিক্স কৰা তো প্ৰথম কথা ব্ৰিটিছৰ কাৰণেও লছ হৈছিল কাৰণ কেতিয়াবা যদি প্ৰডাক্টিভিটি ক'বাত ভালো হয় তেতিয়াও তো তেওঁলোকে ৰেভিনিউ বেছি পোৱা নাছিলে বা সিহঁতি গণ্ডগোলো কৰিব বাট এটোৱে মানে মেইন যেটো চেঞ্জ আনিলে সোসাইটিত যে ল্যান্ডটো মানে ইট বিকেম লাইক এ ইয়োৰ মুভেবল প্ৰপাৰ্টি বিকজ আজি এটা জামিনদাৰে যদি বেচিব নোৱাৰে ইটো বা সি যদি সাফিচিয়েন্ট ৰেভিনিউ কালেক্ট কৰি নিদিয়ে গভৰ্ণমেণ্টক মাটিটো সেল হৈ যাব মানে ইন এ ওয়ে গোটেই মাটিটো গভৰ্ণমেণ্টৰ হৈ গ'ল কাৰো মানে প্ৰাইভেট ওনাৰশিপ টাইপ নাথাকিলে কিন্তু পিছলে এইবিলাকেই পাৰ্মানেন্ট মানে হিপাগজি গ'ল এইবিলাক জামিনদাৰৰে ইটোৰ পৰা সিটো সাবলেটিং সিস্টেম আৰম্ভ হৈ গ'ল ইটো মানে এবসেন্টি ল্যান্ডলৰ্ডিজম এইবিলাক আমি হিষ্ট্ৰীত পঢ়িলে পাওঁ যে আসল মালিকে দেখাই নাই মাটি কি হৈ আছে জাস্ট মানে ওপৰত থাকি তললে সাবলেট কৰি কৰি টেক দা মানি এটো সময়ত মই আকৌ এটো এমফাসাইজ কৰিম যে এজ এ মানে সোশ্যাল পলিসিটো ব্ৰিটেইনৰ কেনেকুৱা আছিল বুলি যদি আমি চিন্তা কৰো বা আলোচনা কৰো যে ইট ওয়াজ বিকজ ইট ওয়াজ ফোকাসড অন ট্ৰেড so its main objective was to maximize the revenue to finance the Indian trade to finance কৰাৰ কাৰণে maximize revenue বুলি so it was not inclined to launch any social reforms so এটো কাৰণে আমি দেখা পাও যে they followed a policy of social isolationism. They lived outside or in a way, they did not intervene. I mean, যদিও কিছুমান ধৰক এই কোলব্ৰুকৰ কথাটো কলো, Code of Zento laws কথা কলো, but still it was kind of a outside rule for Indians. It was not interventionist till this time. এই হেতু কাৰণে এটো সময়ত যেটো অফিচিয়াল আইডিওলজি আছিল সেই আইডিওলজিটোৰ নাম আছিল Orientalism. মানে আসলতে they did not have the need to intervene কিন্তু সিহঁতি এনেকে portray কৰিছিল যে they were sympathetic towards India's culture so they did not want to intervene so that is how things were আৰু Actually, British Academy by European academics a duta school of thought asile regarding study of the West. Eta asile Orientalism, eta asile Occidentalism. So Occidentalism মানে কি হৈছে Asian countries বা বাকি সব colony হৈছে. They should be trained on British culture or European way of life because they felt that is superior
or that is how civilization should move forward. Whereas Orientalism believed in the idea that every culture is different. We should try to respect that culture and appreciate or try to engage with that culture in their terms. So etu khetrot ami kisuman bhal development dekha pao. Scholars like William Jones, Wilkins, Colebrook's কথাটো কৈছোৱে already. Colebrook's code regarding laws. They took special interest in studying India's past and culture. William Jones, we know from the famous Asiatic Society of Bengal. He founded the Asiatic Society of Bengal, 1784. ঠিক আছে? There was translation of various Indian ancient texts, important texts like say Abhigyanam Sakuntalam, Geet Gobind, Manusmriti. These were translated by William Jones, Charles Wilkins. You have to translate করেছিল বেটা। তাৰপিছত Bhagavad Gita into English they translated. No, এই Wilkins করেছিল গীতা, Bhagavad Gita ইংলিশে ট্রান্সলেট করেছিল। হ্যাঁ, চার্লস উইলকিন্স মনে রাখিব। এইটো সময়ত দুখন প্ৰমিনেন্ট মানে ইনষ্টিটিউশন ক্ৰিয়েট হৈছিলে। এখন আছিলে কেলকাতা মাদ্ৰাছা, আৰু সংস্কৃত কলেজ ইন বেনাৰস, Banaras, 1791. ঠিক আছে? So এইটো। So উইলিয়াম জোনছক আমি জানো Asiatic Society of Bengal, তাৰপিছত translation of Abhigyanam Sakuntalam কাৰ হয় originally? Sir, Kalidasar. কালিদাসৰ বাকি কেইখনো জানিব লাগে নহয়। ইম্পৰ্টেণ্ট যিকেইখন আছিলে জানে নে নাই? এখন মেঘদূত আছিলে। মেঘদূত আছিলে। আৰু এখন আছিলে ৰঘুবংশ। তাৰপিছত হেৰিয়ৰ যে আছিলে যে চন্দ্ৰগুপ্ত মৌৰ্যৰ ওপৰত যে এখন আছিলে যে কি আছিলে হেৰিয়ৰ কি আছিলে এখন দেৱী চন্দ্ৰগুপ্তম নে কিবা নহয়। এই মেডিয়েভেল পিৰিয়ডৰ বিশেষকে গুপ্তা পিৰিয়ডত ক্ৰিয়েট হোৱা এই লিটাৰেচাৰ কেইখনৰ নাম আমি চাব লাগিব। চাম হা, মনত ৰাখিব, এইটো চাব লাগিব কাৰ কোনকেইখন হয় কিতাপৰ সেইকেইটা নাম আহে। আচ্ছা, এখেতে ট্ৰান্সলেট কৰিছিলে এখন, আৰু গীত গোবিন্দ আৰু মনুস্মৃতি। দেৱী চন্দ্ৰগুপ্তম, বিশাখ দত্ত, দেৱী চন্দ্ৰগুপ্তম মুদ্রা রাক্ষস।
Chanakya আৰু Devi Chandragupta, তাৰপিছত Chandragupta 2. Malavika Agnimitram Kalidashar. Vikramasur, Raghuvamsa, Kumar Sambhav, Abhikyanam Sakuntalam. Okay, sir. We will move to the industrial capitalist phase in our next class tomorrow. Hopefully, after that we can wind up what you will have to. History বহুত বছর আছে just মানে সেটো সুই গলে হল আৰু বস্তুবিলাক ঠিক আছে ন এটো মডেলত কৰিলে I think আমি কিবা এটা টাচ কৰি যাব পাৰিম Are you comfortable with how we are doing this thing? Yes, sir. Sir. ঠিক আছে এনে কৰিলে আচ্ছা এনেকুৱাকে আছে নকৰিলে কমপ্লিট নহব আৰু নহলে বেছি সোমাব নোৱাৰি এইটো অকমান আইডিয়া এটা ললে এনসাৰ গেছ কৰিব পাৰিব এতিয়া এইখিনি এৰিয়াৰে আপোনালোকে পাৰি যাব বহুত বস্তু মাইসোৰ ওয়াৰ বা কিবা কিবি এইবিলাকৰ সালবাই দালবাই এই ট্ৰিটিকিটা মনত ৰাখিব দেই তৃতীয় সালবাই মাইসোৰ লগত শ্ৰীৰংগপত্তম কাৰ লগত হয় স্যার ব্যাটল কেটা ইম্পৰ্টেন্ট ব্যাটল কেটা ঠিক আছে গুড নাইট Good night, sir. Good night, sir. Thank you, sir. Good night, sir.